নমস্কাৰ। বিশেষৰ আন এখণ্ডলৈ স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই সমুজ্জ্বল দত্ত। আজি বিশেষত আমাৰ সৈতে আছে এগৰাকী বিশেষ ব্যক্তি, বিশিষ্ট চিন্তাবিদ ময়ূৰ বৰা আমাৰ সৈতে আছে। আপোনাক স্বাগতম জনাইছোঁ অনুষ্ঠানৰ মাজলৈ। আমি বহু কথা পাতিব লাগিব, যাৰ বাবে আপোনাক নিমন্ত্ৰণ জনাই আনিছোঁ আজি ষ্টুডিঅ'ৰ মজিয়ালৈ। বৰ্তমান অসমখন অস্থিৰ হৈ পৰিছে, বহু স্পৰ্শকাতৰ বিষয় আছে, যিসমূহ বিষয়ক আমি গুৰুত্ব প্ৰদান কৰিব লাগিব, আৰু সেই বিষয়সমূহ আপোনালোকে খুব সুন্দৰভাৱে নিজৰ কলমৰ জৰিয়তে বলিষ্ঠ ৰূপত উপস্থাপন কৰি আহিছে বিগত সময়ছোৱাত, সেয়া অসমৰ ৰাইজে দেখিবলৈ পাইছে। এটা কথা স্পষ্ট যে ভাষা থাকিলেহে এটা জাতি থাকিব। অসমীয়া ভাষাটোৰ ওপৰত, অসমীয়া ভাষা সংস্কৃতিক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত দীৰ্ঘদিন ধৰি আপুনি বলিষ্ঠভাৱে পদক্ষেপ লৈ আহিছে। প্ৰথমে মই আপোনাক প্ৰশ্ন কৰিব বিচাৰিম যে বৰ্তমান সময়ত এনেকুৱা এটা পৰ্যায় পাইছেহি, কিছুমান সমীক্ষাত ওলাই পৰে যে অসমীয়া ভাষাৰ সমান্তৰালভাৱে আন ভাষা কোৱাৰ লোকৰ সংখ্যা অসমত কিন্তু দিনক দিনে বৃদ্ধি পাইছে, অসমীয়া ভাষা সংকটত পৰিছে বুলি বিভিন্ন সময়ত কয়। অসম সাহিত্য সভা আছে, অসম সাহিত্য সভাই বিভিন্ন সময়ত পদক্ষেপ গ্ৰহণ কৰে, কিন্তু কিমান দূৰ ফলপ্ৰসূ সেয়া অসমৰ ৰাইজে জানে। মোৰ বোৰে বলিষ্ঠ কণ্ঠৰে সেই অসমীয়াত্বৰ ওপৰত, বৃহত্তৰ অসমীয়া জাতিৰ যি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কলমৰ জৰিয়তে বিভিন্ন ধৰণৰ লেখা লেখা বিভিন্ন সময়ত বিভিন্ন কাকতে পত্ৰই দেখা যায়, কিদৰে উপস্থাপন কৰিব বৰ্তমানৰ সময়ছোৱা, যিহেতু আমি এটা কথা স্পষ্ট যে ভাষা থাকিলেহে এটা জাতি থাকিব, আৰু সেই ভাষাটো কিন্তু আমাৰ এতিয়া সংকটৰ গ্ৰাহত। নহয় সমুজ্জ্বল, অতি সুন্দৰভাৱে কথাটো উপস্থাপন কৰা হৈছে, আৰু এই কথাটোত হয়তো কোনো এজন সচেতন অসমৰ মংগল বা ইতিবাচকভাৱে অসমৰ কথা চিন্তা কৰা কোনো মানুহে হয়তো এই কথাত দ্বিমত প্ৰকাশ নকৰিব যে অসমীয়া জাতীয়তাবাদৰ যিটো মূল প্ৰাণ, এই মূল প্ৰাণটো ভাষাৰ মাজত নিহিত হৈ আছে। যদিও এচাম লোকে বৰ্তমান সময়ত আজি কেইবছৰমানৰ পৰা ধৰ্মৰ নামত, বিশেষকৈ হিন্দু ধৰ্মৰ নামত অসমীয়া জাতীয়তাবাদক একেটা খুঁটাতে বান্ধিব লৈছে, সেই কথাটোৰ লগত আমি এতিয়াও প্ৰত্যয় যোৱা নাই। আৰু অসমৰ গৰিষ্ঠ সংখ্যক জাতীয় যিবোৰ দল সংগঠন আছে তেওঁলোকেও কিন্তু তেনে পদক্ষেপ লোৱাৰ আমাৰ চকুত পৰা নাই। এতিয়া যদি মই প্ৰশ্নটোলৈ ঘূৰি আহিলে, যদি আমি বিশুদ্ধভাৱে পাৰিসাংখ্যিক দৃষ্টিকোণৰ পৰা চাওঁ, পৰিসংখ্যাৰ পিনৰ পৰা চাওঁ, তেতিয়াহ'লে এই কথাটো সত্য যে 1971 চনত বা 1981 চনততো আমাৰ ইয়াত পিয়ল হোৱাই নাই, বা 1991 চনত আমি অসমীয়া ভাষা কোৱা মানুহৰ সংখ্যা অসমত যিটো মাত্ৰাত দেখিছিলোঁ, সেই হিচাপত বৰ্তমান সময়ত যেনেকৈ বাঢ়িব লাগিছিল তেনেকৈ বৃদ্ধি পোৱাটো নাই, বৰঞ্চ বহু অঞ্চলত আচলতে হ্ৰাস পাইছে। সেই কথাটো এটা দিশৰ পৰা অত্যন্ত উদ্বেগজনক আৰু জাতিটোৰ বাবেই আচলতে এটা চিন্তা কৰিবলগীয়া বিষয়। কিন্তু দ্বিতীয় কথাটো ইয়াৰ লগত অকণমান কম গুৰুত্ব পায়, কিন্তু মই ভাবোঁ সেই কথাটোও গুৰুত্ব পোৱা উচিত যে যিসকল লোকে অসমীয়া কয়, যিসকল লোকৰ মাতৃভাষা অসমীয়া, যিসকল লোকৰ উপাধি বা তেওঁলোকৰ উপৰিপুৰুষৰ পিনৰ পৰা আমি ক'ব পাৰোঁ যে তেওঁলোক অসমৰ খিলঞ্জীয়া অসমীয়া, তেওঁলোকৰ ভাষাটো অসমীয়া, বা কোনোবাৰ হয়তো জনগোষ্ঠীয় বড়ো, মিচিং, কাৰ্বি তেনে ভাষাও হ'ব পাৰে, মই বিশেষকৈ আজি ইয়াত অসমীয়া ভাষী লোকসকলৰ কথা কৈছোঁ, তেওঁলোকৰ মাজৰো এচাম লোকে তেওঁলোকৰ বিভিন্ন কাৰণত, অজানা কাৰণত, আৰু মই কিছুমান কথা আচলতে সেই কথাটো কোনো ধৰণে সমৰ্থন কৰিব নোৱাৰে, কোনো ধৰণে বুজিব নোৱাৰি, তেওঁলোকে নিজৰ ভাষাটোক অকণমান এলাগি কৰি বাহিৰৰ কিবা এটা ভাষা, হিন্দী ভাষাই হওক বা ইংৰাজী ভাষাই হওক, সেই ভাষাবোৰক আঁকোৱালি কৰি অসমীয়া ভাষাটোক, এটা এটা সুন্দৰ ভাষা, সেই ভাষাটোক এটা দোৱানলৈ আচলতে সংকুচিত কৰি পেলাইছে। আৰু লাভৰ মূৰত কি হৈছে, নৱপ্ৰজন্ম বা তেওঁলোকৰ ল'ৰা ছোৱালী, তেওঁলোকৰ নাতি নাতিনী বা তেওঁলোকৰ দাঁতি কাষৰীয়া বা গোটেই অসমত থকা এচাম নৱপ্ৰজন্মৰ ল'ৰা ছোৱালী, এচাম বুলি কৈছোঁ মই সকলোৱে নহয়, তেওঁলোকেও হয়তো অসমীয়া ভাষাটোৰ মাজত থকা সেই গৰিমা, ইয়াত থকা সেই গৌৰৱপূৰ্ণ ঐতিহ্য পৰম্পৰাৰ কথা পাহৰি কেৱল কোৱাৰ কাৰণে এটা মিশ্ৰিত ভাষা কৈ, হিন্দী ইংৰাজী অসমীয়া মিশ্ৰিত কৰি ভাষাটোৰ তাৰ যিটো সুন্দৰ ৰূপ, সেই ৰূপটো ধ্বংস কৰিছে। আৰু লগতে আজি বহু মানুহৰ মনলৈ এটা সংশয় আহিছে যে এনেধৰণে চলি থাকিলে অসমীয়া ভাষাৰ এটা ফালৰ পৰা চাবলৈ গ'লে কোৱা মানুহৰ সংখ্যা কমিছে গোটেই ৰাজ্যখনত, আৰু দ্বিতীয় দিশৰ পৰা যিসকল অসমীয়া মানুহ আছে তেওঁলোকৰো এচাম লোকৰ ভাষাটোৰ প্ৰতি যি ধৰণৰ আনুগত্য থাকিব লাগিছিল, ভাষাটোৰ প্ৰতি যিটো মৰম থাকিব লাগিছিল, সেইটো নথকাৰ বাবে ভাষাটো কিছু মানুহৰ মুখত অতি বিজতৰীয়া ৰূপত সেই ভাষাটো
পৰিস্ফুট হৈছে, যিটো আকৌ জাতিটোৰ বাবে মই ভাবোঁ অত্যন্ত সংকটজনক আৰু এটা উদ্বেগজনক ঘটনা। গতিকে এই গোটেই কথাটো মই ভাবোঁ অসমীয়াত্বৰ কথা মই যিটো কৈ আছোঁ যে উদাৰ আৰু সুস্থ জাতীয়তাবাদ, অসমীয়া জাতীয়তাবাদ, ইয়াত পোনপ্ৰথমে এটা কথা স্পষ্ট কৰি দিব লাগিব, অসমীয়া জাতীয়তাবাদ মানে কেৱল কিন্তু অসমীয়া ভাষীৰ জাতীয়তাবাদ নহয়, অসমীয়া জাতীয়তাবাদ মানে মই সদায় কওঁ যে অসম নামৰ আমি সকলোৱে ভাল পোৱা এই যে ভূখণ্ডটো, এই ভূখণ্ডটোত বসবাস কৰি অহা আজি সহস্ৰাধিক বছৰ, হাজাৰ হাজাৰ বছৰ ধৰি যিসকল জনগোষ্ঠীয় লোকে বাস কৰিছে, তেওঁলোকৰ ভাষা, তেওঁলোকৰ সংস্কৃতিৰ দ্বাৰা তেওঁলোক পৰিপূৰ্ণ আৰু অনুপ্ৰাণিত, সেইসকল লোকৰ আচলতে ইয়াত প্ৰধান দাবী থাকিব লাগে। আজি বড়ো, মিচিং, কাৰ্বি যিসকল লোক আছে, আৰু তাৰ দ্বিতীয় পৰ্যায়ত মই ভাবোঁ আজি তোমাৰ দৰে আমাৰ দৰে মানুহৰ, আমাৰ উপাধিটো তোমাৰ দত্ত মোৰ বৰা, আমি যে খিলঞ্জীয়া অসমীয়া বুলি কওঁ, অসমীয়া ভাষী, আমাৰো এইখন ঠাইৰ ওপৰত এটা অধিকাৰ আছে। গতিকে জনগোষ্ঠীয় মানুহ আৰু অসমীয়া মানুহৰ এই যিটো ঠাইখনৰ ওপৰত থকা অকল অধিকাৰেই নহয়, ইয়াৰ প্ৰতি থকা যিটো দায়িত্ববোধ, কৰ্তব্যবোধ আৰু আমাৰ যিটো মৰম আৰু আনুগত্য, এই গোটেইখিনি কথা মিলি আমি পৰম্পৰা আৰু ঐতিহ্যক যদি লিৰিকি বিদাৰি চাই জাতিটোৰ কথা অকণমান সদৰ্থকভাৱে চিন্তা কৰিব পাৰোঁ, তেতিয়াহ'লে মই ভাবোঁ অসমীয়াত্বৰ ভৱিষ্যত আজিৰ দিনটোত অকণমান লেহুকা যেন লাগিলেও অনাগত সময়ত কিন্তু ই পুনৰ ঠন ধৰি উঠিব, আৰু সেই বলিষ্ঠ আশাবাদেই মোক প্ৰেৰণা যোগাই আহিছে। এটা কথা, যিটো কথা আপুনি উল্লেখ কৰিলে, বড়ো, কাৰ্বি, মিচিঙৰ কথা উল্লেখ কৰিলে, কিন্তু বৰ্তমান সময়ত দেখিবলৈ পোৱা যায় যে বড়ো, কাৰ্বি, মিচিং এনেধৰণৰ কথাবোৰ কোৱা হৈছে, আৰু বড়ো, কাৰ্বি, মিচিঙে নিজকে অসমীয়া বুলি পৰিচয় দিয়াৰ পৰিৱৰ্তে তেওঁলোকে নিজকে বড়ো, নিজকে কাৰ্বি, নিজকে মিচিং বুলি ক'ব বিচাৰে। গতিকে এইটো কিন্তু এটা আমাৰ বাবে ভয়ংকৰ সমস্যা হৈছে। গতিকে এই ক্ষেত্ৰত আগভাগ ল'ব লাগিব, বলিষ্ঠভাৱে আগভাগ ল'ব লাগিব যে আমি বৃহত্তৰ অসমীয়া জাতিটোক আকৌ পুনৰ একেলগে আগবাঢ়ি যোৱাৰটো যিটো আমাৰ প্ৰচেষ্টা, সেই প্ৰচেষ্টা কিন্তু আমি ধৰি ৰাখিব লাগিব। নহয়, সেইটো নিশ্চিতভাৱে সমুজ্জ্বল এটা সুন্দৰ কথা কৈছে, কিন্তু এই আগবাঢ়িব যাওঁতে আমি কিন্তু খুব সচেতন হ'ব লাগিব, কাৰণ এইটো সাংঘাতিক এটা স্পৰ্শকাতৰ বিষয়। আজি যদি আমি এইটো সমস্যা বুলি কওঁ যে কোনোবা এজন বড়ো মানুহে বা কোনোবা এজন মিচিং বা কাৰ্বি জনগোষ্ঠীৰ মানুহে তেওঁলোকে যদি আমাক অসমীয়া বুলি নাভাবে, তেতিয়াহ'লে আমি কিন্তু বলপূৰ্বকভাৱে তেওঁলোকক সেইটো কৰিব নোৱাৰোঁ। আমি এই কথাটোও মনত ৰাখিব লাগিব, তোমাৰ মোৰ দৰে এচাম অসমীয়া ভাষী মানুহে এটা সময়ত, আৰু কমকৈ হ'লে হয়তো এতিয়াও ক'ৰবাত এটা দুটা আছে তেনে মানুহ, যে এই সকল জনগোষ্ঠীয় লোকক তেওঁলোকৰ যিটো প্ৰাপ্য সন্মান আৰু মৰ্যাদা, সেইটো কিন্তু তেওঁলোকক দিয়া নাছিল, আৰু নিদিয়াৰ বাবে আজিৰ পৰা 20-30-40 বছৰৰ আগতে সেইসকল লোকে অসমীয়া ভাষী মানুহৰ প্ৰতি এটা বিতুষ্ট বা বিৰক্তিৰ ভাৱ লৈ তেওঁলোকে ক'লে যে এতিয়াৰ পৰা বা আগৰ পৰাই আমি অসমীয়া নহয়, কাৰণ আমাৰ ভাষাটো অসমীয়া নহয়। এইটো তুমি ঠিকেই কৈছা, বৃহত্তৰ যিটো সামগ্ৰিক অসমীয়া জাতিসত্তা, যিটো জাতিসত্তা আমি চুকাফা, চিলাৰায়, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সপোনৰ অসমখনৰ মাজত দেখা পাওঁ, আজি এইসকল লোকৰ বা আমাৰ আসাম মানুহৰ ভুলৰ বাবে তেনে এখন প্ৰতিচ্ছবি ফুটি নাহে। গতিকে সেই প্ৰতিচ্ছবিখন আমাৰ অসমলৈ পুনৰ আগমন ঘটাবলৈ হ'লে আমাৰ নিজৰ মনত থকা কিছু সুচিব্ৰায়ুগ্ৰস্ততা আৰু এই যে আমাৰ মনত, আসাম মানুহৰ মনত আছে যে আমি উচাত্মিকা ভাৱ, এক ধৰণৰ উচাত্মিকা ভাৱ, আমি তেওঁলোকতকৈ আমাৰ সংস্কৃতিটো বেছি ভাল, বেছি পৰিশীলিত, বেছি অৰ্থপূৰ্ণ, এই ধৰণৰ ভাৱক কিন্তু আমি মনৰ পৰা উলিয়াই পেলাব লাগিব। যদি এইটো কৰিব নোৱাৰোঁ, তেতিয়াহ'লে মই ভাবোঁ কোনো এজন অসমীয়া ভাষী মানুহৰ নিজে এটা দুমুখীয়া চৰিত্ৰ তেওঁ অটুট ৰাখি কোনো এজন জনগোষ্ঠীয় মানুহক আচলতে তেওঁ অসমীয়া জাতিৰ মাজত বা ইয়াৰ মাজত চামিল হ'বলৈ তেওঁ নৈতিকভাৱে, বলপূৰ্বকভাৱে কেতিয়াও জোৰ দি কথা ক'ব নোৱাৰে। আমি যদি আঁকোৱালি লওঁ মনৰ পৰা, তেতিয়াহ'লে হয়তো এটা সময়ত তেওঁলোকৰ এচাম মানুহৰ ভুল ভাঙিব আৰু আমাৰ মাজত আহি সংযুক্তি হ'ব, আৰু সংযুক্ত হোৱা মানে কিন্তু সমুজ্জ্বল এটা কথা মই কওঁ, তেওঁলোকৰ নিজৰ ভাষা সাহিত্য সংস্কৃতিক আমি অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ মাজত জলাঞ্জলি দিবলৈ মুঠেই কোৱা নাই, নিজৰটো সম্পূৰ্ণৰূপে অটুট অক্ষত ৰূপত ৰাখি তেওঁলোকে যদি অসমীয়া বৃহত্তৰ এই ভাষাটো, সাহিত্য সংস্কৃতিৰ বিভিন্ন সমলৰ লগত যদি তেওঁলোকে আনুগত্য স্থাপন কৰে বা এটা তেওঁলোকে ভাল পাবলৈ আৰম্ভ কৰে, তেতিয়াহ'লে মই ভাবোঁ সেইটো সমগ্ৰ অসমৰ বাবে এটা সুন্দৰ ইতিবাচক বতৰা হ'ব। হয়, কাৰণ বড়োৱে বড়োলেণ্ড বিচাৰিছে, কোচ ৰাজবংশে কমতাপুৰ বিচাৰিছে, এনেধৰণৰ যিবোৰ আমাৰ বৰ্তমান সময়ত দাবী উত্থাপন হৈ আছে, সেই দাবীসমূহ নাইকিয়া হওক সেই আশা প্ৰকাশ কৰিছোঁ। আৰু এটা কথা যে অসমত অসমীয়া ভাষীৰ সংখ্যা দিনক দিনে কমি আহিছে বুলি এটা সমীক্ষা তোলাইছে, কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে মহাৰাষ্ট্ৰত, আমি মহাৰাষ্ট্ৰৰ দিশটোলৈ যদি চাওঁ, মহাৰাষ্ট্ৰত কিন্তু শিৱসেনাই অমাৰাঠীসকলৰ বাবেও মাৰাঠী পঢ়াটো কিন্তু বাধ্যতামূলক কৰিছে। অসমৰ এনে কিছুমান সংগঠন আছে, আমি নাম ল'ব লাগিব, অসম সাহিত্য সভা। অসম সাহিত্য সভাই বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অন্য ভাষাত থকা, ইংৰাজী ভাষাত থকা কিছুমান ফ্লেক্সত গৈ দেখিবলৈ পোৱা যায় বা বেনাৰ পোষ্টাৰত দেখিবলৈ পোৱা যায় তেওঁলোকে ক'লা ৰং সানে।
সিমানতে কিন্তু দায়িত্ববোধ তেওঁলোকৰ শেষ হৈ নাযায়, সিমানতে দায়িত্ব তেওঁলোকৰ শেষ হৈ নাযায়, তেওঁলোকৰ আৰু বহু কৰণীয় আছে, কৰণীয় আছে। তেতিয়াহে হয়তো আমি এই যিবোৰ মহাৰাষ্ট্ৰত যিবোৰ যেনেধৰণৰ ঘটনা হৈছে, শিৱসেনাই অমাৰাঠীসকলৰ বাবে মাৰাঠী পঢ়াটো বাধ্যতামূলক কৰিছে, অসমতো তেনেধৰণৰ কিন্তু এটা বলিষ্ঠ ভূমিকা ল'ব লাগিব। নিশ্চিতভাৱে নিশ্চিতভাৱে অসম সাহিত্য সভাই যোৱা কেইটামান বছৰত চেগা চুৰুকাকৈ কেইটামান পদক্ষেপ লোৱা বিক্ষিপ্তভাৱে আমাৰ চকুত পৰিছে। আৰু তুমি যিটো সুন্দৰভাৱে কথাটো কৈছা যে আচলতে সেই প্ৰক্ৰিয়াটো আচলতে নিৰৱচ্ছিন্ন হ'ব লাগিব, নিৰন্তৰ হ'ব লাগিব আৰু আন্তৰিকতাপূৰ্ণ হ'ব লাগিব। আৰু সকলো সাহিত্য সভাৰ লগত জড়িত, অকল সেইটোতো সভাপতি আৰু প্ৰধান সম্পাদকৰ দায়িত্ব নহয়, আমাৰ যে শাখা সাহিত্য সভাবোৰ আছে, কিমান অঞ্চলে অঞ্চলে আছে, তেওঁলোকৰ দায়িত্বটো কেৱল ভোট দিয়াতেই বা বছৰৰ মূৰত এখন সভা পাততেই তেওঁলোকৰ দায়িত্ব আচলতে সীমাবদ্ধ হৈ নাথাকে। তেওঁলোকে যদি প্ৰায় নিজৰ দায়িত্ব আৰু কৰ্তব্যবোধটো বুজি পায়, এই কথাবোৰ যদি নিৰন্তৰভাৱে নিজা নিজা অঞ্চলত কৰি থাকে, আজি আচলতে সম্পূৰ্ণভাৱে প্ৰতিখন শাখাই কৰা যেন মোৰ নালাগে, তেতিয়াহ'লে এনে বহু সমস্যাৰ হয়তো উদ্ভৱ নহ'লহেঁতেন। আৰু মহাৰাষ্ট্ৰৰ যিটো কথা কৈছা সেই কথাটোৰ লগত আৰু এটা কথা জড়িত হৈ আছে। অলপ দিনৰ আগতে মই এইবাৰৰ মোৰ অসমীয়াত্বৰ জ্যোতি কিতাপখনতো সেই প্ৰবন্ধটো সন্নিৱিষ্ট হৈছে, মই জনমভূমি কাকতত লিখিছিলোঁ যে আছু আৰু অন্ধ্ৰপ্ৰদেশ, তাৰমানে অন্ধ্ৰপ্ৰদেশত যেতিয়া নতুন মুখ্যমন্ত্ৰী আহিল জগন ৰেড্ডি, তেওঁ আহি পেলাই এটা কথা ক'লে যে অন্ধ্ৰপ্ৰদেশত এতিয়াৰ পৰা মানে চৰকাৰী খণ্ডৰ কথা কোৱাই নাই, বেচৰকাৰী খণ্ডটো 70-75% যিবোৰ চাকৰি হ'ব সেই চাকৰিবোৰ তাৰ খিলঞ্জীয়া মানুহক, মানে তাৰ তেলেগু মানুহক দিব লাগিব। আৰু কোনো এটা কোম্পানীয়ে এই কথাটো কৈ তেওঁ হাত সাৰিব নোৱাৰিব যে ইয়াত উপযুক্ত পৰিমাণৰ তেলেগু মানুহ, ইয়াত শিক্ষিত মানুহ নাই বা তেনেকুৱা ধৰণৰ দক্ষতা থকা মানুহ নাই। তাত মুখ্যমন্ত্ৰীয়ে এটা আইন কৰি পেলাই প্ৰণয়ন কৰিছে আৰু অতি কঠোৰভাৱে বলবৎ কৰিবলৈ চেষ্টা কৰিছে, এটা সময় দিছে, 3 বছৰ নে 4 বছৰ সময় দিছে। তাৰ ভিতৰত কৈছে যে তেওঁলোকৰ দায়িত্ব কেৱল দক্ষতা থকা বা সেই ধৰণৰ মানে যিটো আনুষ্ঠানিক শিক্ষা, সেই শিক্ষা থকা মানুহক নিয়োজিত কৰাটোৱে তেওঁ দায়িত্ব সীমাবদ্ধ নহয়। যদি কাৰোবাৰ তেনেকুৱা দক্ষতা নাই বা তেনেকুৱা শিক্ষাগত অৰ্হতা নাই, তেতিয়াহ'লে সেইখিনি সৃষ্টি কৰাৰ দায়িত্বও কিন্তু সেই ব্যক্তিগত খণ্ডৰ কোম্পানীবিলাকৰ। গতিকে আমি অসমত যিটো কথা আন্দোলন কৰি পোৱা নাই, আমাৰ অসমতে অসমৰ বহু মন্ত্ৰী কেন্দ্ৰীয় সভাত থকাৰ বা ৰেলমন্ত্ৰী থকাৰ পিছতো আমি প্ৰায়ে পঢ়িবলৈ পাওঁ যে আমাৰ মালিগাঁৱত থকা ৰেলৰ যিটো মুখ্য কাৰ্যালয়, মানে উত্তৰ পূব সীমান্ত ৰেলৱেৰ যিটো মুখ্য কাৰ্যালয়, তাৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যিবোৰ চাকৰি তাতো বহু অসমীয়া ল'ৰা ছোৱালীয়ে নাপায়, বৰঞ্চ বাহিৰৰ ল'ৰা ছোৱালীয়ে আহি ইয়াত চাকৰি পায়। গতিকে আমি এফালে দেখিছোঁ অন্ধ্ৰপ্ৰদেশত বিশেষ কোনো আন্দোলন নোহোৱাকৈ ৰাজ্য চৰকাৰে তেনেকুৱা এটা ব্যৱস্থা লৈছে, আৰু আমাৰ ইয়াত বিভিন্ন ছাত্ৰ সংগঠনে, বিভিন্ন জাতীয়তাবাদী অনুষ্ঠানে এনে আন্দোলন কৰি থকাৰ পিছতো, অৱশ্যে সেই আন্দোলনবোৰৰ ওপৰত মোৰ ক'ব লগা আছে, মই আগতেও কৈছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ কিন্তু সেই যিটো আন্দোলন, সেইটো আন্দোলন কিন্তু সম্পূৰ্ণ বলিষ্ঠ হোৱা নাই, আৰু অধিক বলিষ্ঠ কৰাৰ ইয়াত সুবিধা আছে, সম্ভাৱনা আছে। আৰু তেওঁলোকক মই আগতেও আহ্বান জনাইছোঁ ব্যক্তিগতভাৱে আৰু ৰাজহুৱাভাৱেও কৈছোঁ, আৰু আজিও এই অনুষ্ঠানটোৰ জৰিয়তে মই কওঁ যে অসমত যিবোৰ কেন্দ্ৰীয় আৰু অৰ্ধকেন্দ্ৰীয় যিসকল চাকৰি আছে, যিবোৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ, সেই ক্ষেত্ৰত খিলঞ্জীয়া মানুহক নিয়োগ কৰাৰ ক্ষেত্ৰত মই ভাবোঁ সদৌ অসম ছাত্ৰ সন্থাই আৰু অধিক শক্তিশালী, আৰু অধিক বলিষ্ঠ ভূমিকা ল'ব লাগিব, কাৰণ নিবনুৱাৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছে, ভয়ংকৰ সমস্যা লৈছে। গতিকে এই নিবনুৱাৰ সমস্যা বৃদ্ধি পাইছে, তাৰ লগে লগে কিন্তু আমাৰ বিভিন্ন ধৰণৰ সমস্যা, ধৰক নিবনুৱা সমস্যা বৃদ্ধি হোৱাৰ লগে লগে তেওঁলোক বিভিন্ন বিদ্ৰোহী সংগঠনলৈ গুচি যোৱা পৰিলক্ষিত হৈছে, আমাৰ সমাজত তেনেধৰণৰ ঘটনা হৈ আছে। কেইদিনমান পূৰ্বে উত্তৰ পূব গ্ৰন্থমেলালৈ আহিল, উত্তৰ পূব গ্ৰন্থমেলা উদ্বোধন কৰিলে উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে। তেওঁ কিন্তু এটা ভাষণত খুব গুৰুত্বপূৰ্ণ কথা কৈ গ'ল, যিসকল আমাৰ সাহিত্যপ্ৰেমী আছে বা গ্ৰন্থপ্ৰেমী লোক আছে তেওঁলোকে সেই কথাষাৰ হয়তো শুনিছে, সকলোৱে অসমৰ জনতাই তেওঁক বাহ বাহ দিছে, কাৰণ মাতৃভাষা সদায় বৰঘৰত বুলি তেওঁ এটা কথা কৈ গ'ল সেইদিনাখন। সেই কথাটো কিন্তু আজি আমি ভাবিবলগীয়া, আজি আমি কৰিবলগীয়া সেই কথাটো, আপুনি যিটো কথা কৈ আছে। আৰু মই উপৰাষ্ট্ৰপতি ভেংকায়া নাইডু ডাঙৰীয়া আগৰো দুটা এটা বক্তব্য শুনিছোঁ, তেওঁ গুৱাহাটীলৈ 2-2.5 বছৰমান আহোঁতে এখন সভাত, তেওঁ সদায় নিৰন্তৰভাৱে কিন্তু বিশেষকৈ যোৱা 4-5 বছৰত মই দেখিছোঁ, আগৰখিনি মই ইমান লক্ষ্য ৰখা নাই, তেওঁ কিন্তু মাতৃভাষাৰ কথা কৈ আহিছে। আৰু মাতৃভাষাৰ কথা সেইদিনা এটা সুন্দৰ এটা উদাহৰণো ইয়াত দিছে যে মাতৃভাষা আৰু ধাতৃভাষাৰ মাজত কিন্তু পাৰ্থক্য আছে, সেই গোটেইখিনি কথা কৈছে। তাৰ লগত কিন্তু সমুজ্জ্বল আৰু এটা কথা আছে, অকল যেতিয়া এটা এজন ব্যক্তি এটা বিশেষ পৰ্যায়ত পায় আৰু সেই পৰ্যায়টো যেতিয়া খুব ওখ স্থানৰ হয় সাংবিধানিকভাৱে, তেতিয়া বহুবোৰ কথা কোৱা বা তেনে মানুহে সেইবোৰ কথা ক'লে খুব সোনকালে জনপ্ৰিয় হৈ পৰে। কিন্তু এই কথাটো বৰ এটা বিশেষ নতুন কথা নহয়, বহু মানুহে, অসমৰ বহু বৰেণ্য লেখক, চিন্তাবিদ, বুদ্ধিজীৱী, তেওঁলোকে এই কথাষাৰ আজি বৰ অকল অসমতেই নহয়, আচলতে মহাৰাষ্ট্ৰ, পাঞ্জাব, আজি পশ্চিমবংগ সকলোতে কিন্তু তেনেকুৱা কথা এটা কৈ আহিছে। কাৰণ কম বেছি পৰিমাণে এই ইংৰাজী মাধ্যমৰ আগ্ৰাসনৰ
যিটো সংকট, সেই সংকটৰ পৰা কিন্তু সকলোবোৰ জাতি বা সকলোবোৰ ভাষা কোৱা মানুহেই পৰিছে। কিন্তু আমাৰ ক্ষেত্ৰত এই সংকটটো বেছি ঘনীভূত এইবাবে হয় যে বাহিৰৰ যিসকল আছে, আজি আমি যদি চুবুৰীয়া পশ্চিমবংগলৈ চাওঁ, পশ্চিমবংগলৈ দেখিবা যে ল'ৰা ছোৱালীয়ে মাক দেউতাকৰ পৰা এটা অনুপ্ৰেৰণা পায়, তেওঁ ইংৰাজী মাধ্যমত শিক্ষা গ্ৰহণ কৰিলেও তেওঁ সত্যজিৎ ৰায়ৰ কথা জানে, তাৰপাছত বন্দ্যোপাধ্যায়ৰ কথা জানে, হয়তো ভূপেন হাজৰিকাৰ গানটো জানে, সুমন কবিৰ সুমনৰ গানটোৰ কথা জানে। কিন্তু প্ৰতিজন অসমীয়া ল'ৰা ছোৱালী, বিশেষকৈ নগৰ অঞ্চলত থকা গুৱাহাটী, ডিব্ৰুগড়, যোৰহাট, তেজপুৰ, এইসকল ল'ৰা ছোৱালী যি কনভেণ্টত পঢ়ে বা ইংৰাজী মাধ্যমৰ স্কুলত পঢ়ে, তেওঁলোকে এনেকুৱা এটা কথা জানিবনে যে জ্যোতিপ্ৰসাদৰ ৰূপ কোঁৱৰৰ চুমা পৰশতে বা গছে গছে পাতি দিলে বা ভূপেন হাজৰিকাৰ অগ্নিযুগৰ ফিৰিঙতিময় মহাবাহু ব্ৰহ্মপুত্ৰ, এই গানবোৰৰ মাজত কিমান সোমাব পাৰিছেতো দূৰৰ কথা। এই গানবোৰৰ যে এটা অসমীয়া জাতিটোৰ কাৰণে, ভাষাৰ কাৰণে, সংস্কৃতিৰ এটা ডাঙৰ অমূল্য সম্পদ, সেই কথাটো মনেৰে সৈতে তেওঁলোকে বুজি পাইছে নে নাই, আৰু বুজি পোৱা নোপোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ অভিভাৱকৰ দায়িত্ব কিমান বা কিমানখিনি তেওঁলোকে কৰিছে, এইখিনি কথা কিন্তু অসমৰ ক্ষেত্ৰত, সেইকাৰণে উপৰাষ্ট্ৰপতিয়ে কোৱা কথাটো অসমৰ ক্ষেত্ৰত বেছি প্ৰযোজ্য হৈ পৰে আৰু অসমৰ মানুহ বেছি শংকিত হয়। কিন্তু সেই শংকিত হোৱা মানুহৰ সংখ্যাও কমি আহিছে, কাৰণ সচেতন মানুহে, আজিকালি বহু মানুহে এনেবোৰ কথালৈ শংকিত হ'ব নালাগে বুলি ভাবে। তেওঁলোকে ভাবে মাধ্যম আহিছে, ইংৰাজী পঢ়িব, অন্যান্য ভাষা পঢ়িব, কিন্তু নিজৰ ৰাজহাড় যদি আমাৰ পোন হৈ নাথাকে, সমুজ্জ্বল, এই কথাটো মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ, তেতিয়াহ'লে কিন্তু অন্য ভাষা এটা জানি, অন্য ভাষা জানিলে ভাল, ইংৰাজী কিয়, ফৰাচী জানিব লাগে, গ্ৰীক জানিব লাগে, সংস্কৃত জানিব লাগে, তেলেগু জানিব লাগে, কিন্তু নিজৰ ভাষাটো নাজানি যদি অন্যৰ ভাষাৰ জৰিয়তে আমি সাংঘাতিক কিবা এটা কৰিম বুলি ভাবোঁ, মই ভাবোঁ সেইটো কিন্তু এক সঁচা বা সেই এটা অলিক কল্পনালে কোনোবা এটা সময়ত বা কোনোবা এটা সময়ত ৰূপান্তৰ হ'ব। তাক কেতিয়াও আমি খুব বাস্তৱসন্মত, আন্তৰিকতাপূৰ্ণ, নিষ্ঠাপূৰ্ণ মনৰ প্ৰয়াস বুলি আমি তাক অভিহিত কৰিব নোৱাৰোঁ। এই কথাখিনি, যিখিনি কথা আপুনি ক'লে, অসমৰ যিসকল আমাৰ অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকৰ পিতৃ মাতৃ হওক বা যিসকলে অসমীয়া মাধ্যমৰ নহয় আন মাধ্যমতে পঢ়ুৱাইছে, তেওঁলোকেও এটা কথা মনত ৰাখিব লাগিব, সকলোৰে দায়িত্ব আছে মাতৃভাষাৰ প্ৰতি, আৰু সকলোৱে কিন্তু নিজৰ সন্তানক মাতৃভাষাটো শিকাব লাগিব, আৰু মাতৃভাষাৰ জৰিয়তেহে এটা জাতি আগবাঢ়ি যাব পাৰিব, আৰু এটা জাতি ঠন ধৰি উঠিব পাৰিব তেতিয়াহে যেতিয়া সকলোৱে নিজৰ মাতৃভাষাটোক সন্মান কৰিব। আৰু এটা কথা সোধোঁ, যিহেতু আমি কথা পাতিছোঁ, মাতৃভাষাৰ কথা পাতিলোঁ, অসমীয়া ভাষা সংকট আহিছে, ভাষালৈ সংকট আহিছে, সেই কথাটো আমি আলোচনা কৰিলোঁ। দ্বিতীয় এটা কথা যে অসমীয়া ভাষাটো আমি জানিব লাগিব, কিন্তু তাৰ সমান্তৰালভাৱে বিভিন্নজনে কৈ থাকে, বিভিন্ন সময়ত আমিও দেখি থাকোঁ বা বিভিন্ন মঞ্চত দেখিবলৈ পোৱা যায়, অসমৰ বাহিৰতো দেখিবলৈ পোৱা যায়, ময়ূৰ বৰাই খুব সুন্দৰভাৱে অসমীয়া যিমান সুন্দৰকৈ কথা কয় সিমান সুন্দৰকৈ আৰু সলসলীয়াকৈ ইংৰাজী ভাষাটো খুব ধুনীয়াকৈ বক্তৃতা দিব পাৰে, কি ক'ব এই ক্ষেত্ৰত? নাই, সেইটোত মোৰ ক'বলগা একো নাই, মই নাভাবোঁ, তোমাৰ বনান্যতা বুলিয়েই ক'ম। অৱশ্যে বক্তৃতা নিদিয়া নহয়, মই অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষাতে বক্তৃতা দিব লগা পৰিৱেশ যেতিয়া সৃষ্টি হয়, তেতিয়া মই নিজৰ সীমাবদ্ধতা স্বত্বেও, নিজৰ বহু দোষ ত্ৰুটি স্বত্বেও, মই যিখিনি পাৰোঁ সেইখিনি মই চেষ্টা কৰোঁ। কেৱল মই এটা কথা ক'বলৈ চাম, আজিকালি বহুতে ইণ্টাৰনেটত খুচৰি চাই, মোৰ বিষয়ে খুচৰি চালে, মোক সেইদিনা কোনোবাই সুধিলে যে আপুনি যিহেতু প্ৰথমতে ছেক্ৰেড হাৰ্ট বুলি এখন স্কুলত চানমাৰিত পঢ়িছিল গুৱাহাটীৰ, সেইকাৰণে নেকি? আচলতে মই ছেক্ৰেড হাৰ্টত এবছৰো পঢ়া নাই, মই কেইমাহমান পঢ়াৰ পিছতেই মোৰ দেউতা মায়ে লৈ গৈ নিজৰাপাৰ প্ৰাথমিক বিদ্যালয়, আমাৰ ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ ঘৰৰ ওচৰত যিখন এল পি স্কুল আছে, তাতে মই পঢ়িছিলোঁ। আৰু গতিকে মই ইংৰাজী মাধ্যমত নাই পঢ়া বুলি ক'লেই এইটো সঁচা হ'ব, আচলতে সেই কেইমাহমানৰ পঢ়াটো কেতিয়াও পঢ়া বুলি ক'ব নোৱাৰি। তাৰপিছৰ পৰা দশম শ্ৰেণীলৈকে মই কটন কলেজিয়েট স্কুলত পঞ্চম শ্ৰেণীত যোগ দিলোঁ, গতিকে সম্পূৰ্ণভাৱে অসমীয়া মাধ্যমত পঢ়িছোঁ। কিন্তু এই ক্ষেত্ৰত মোৰ দেউতা প্ৰয়াত ভাৰত চন্দ্ৰ বৰা আৰু মা প্ৰয়াত বনলতা বৰা, আৰু বিশেষকৈ দেউতাৰ ইংৰাজীৰ ক্ষেত্ৰত যিটো প্ৰচেষ্টা, সেই কথাটো মই এতিয়াও ভাবোঁ, আৰু এতিয়া মোৰ কেতিয়াবা কেতিয়াবা ভাবি গৌৰৱ অনুভৱ কৰোঁ যে ইংৰাজী মাধ্যমৰ স্কুলত কেইমাহমান পঢ়ুৱাই বিশেষ এটা কথাৰ বাবে জেদত লাগি দেউতাই মোক অসমীয়া মাধ্যমত পঢ়ুৱাইছিল, যদিও ঘৰত কিন্তু এনে এটা পৰিৱেশ সৃষ্টি কৰিছিল যাতে ইংৰাজী কথা কোৱাৰ সময়ত বা ইংৰাজী পঢ়াৰ ক্ষেত্ৰত, বিশেষকৈ কোৱাৰ সময়ত, মোৰ মনলৈ যাতে কেতিয়াও হীনমন্যতা নাহে। কাৰণ আমাৰ সময়ৰ পৰা আচলতে ইংৰাজী মাধ্যমলৈ যোৱা, মানে মধ্যবিত্ত অসমীয়া ল'ৰা ছোৱালী ইংৰাজী মাধ্যমলৈ যোৱা কিন্তু আৰম্ভ হৈছে। গতিকে সেই সময়ত যিহেতু দেউতাই এটা প্ৰত্যাহ্বান হিচাপে লৈ মোক অসমীয়া মাধ্যমৰ স্কুলত নামভৰ্তি কৰোৱাই দিছিল, সেই প্ৰত্যাহ্বানটো কিন্তু দেউতাই ঘৰত তেওঁ চেষ্টাৰে সৈতে মোক ইংৰাজী শিক্ষাৰে শিক্ষিত কৰাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিছিল। আৰু সেইটো কৰি আৰু মই নিজেও কিছুমান কথা সৰুৰ পৰা অলপ পঢ়া শুনাৰ লগত যিহেতু ৰাপ আছিলে, গতিকে অন্যান্য কামো আছিলে, মই ধৰি লোৱা তৰ্ক বা
অন্যান্য যিবোৰ ৰচনা লিখা প্ৰতিযোগিতা তেতিয়া বিভিন্ন গুৱাহাটীত হৈছিলে, সেই সকল প্ৰতিযোগিতাতে মই যোগদান কৰিছিলোঁ আৰু যেতিয়াই সুবিধা পাওঁ অসমীয়া ইংৰাজী দুয়োটা ভাষাতে যোগদান কৰিবলৈ চাইছিলোঁ। গতিকে সেইটো কৰোঁতে কৰোঁতে হয়তো এটা পৰ্যায় পাইছোঁ, আজি মই সেই পৰ্যায়টো খুব উচ্চ পৰ্যায় বুলি কোৱা নাই, কিন্তু মই যিকোনো এখন মঞ্চত মই অসমীয়া যিধৰণে ক'ব পাৰোঁ মোটামুটি ধৰণে ইংৰাজীটো সেই কথাটো বুজাই দিবলৈ এটলিষ্ট চেষ্টা কৰিব পাৰোঁ বুলি মই ভাবোঁ। গতিকে তাতকৈ বেছি আৰু ক'ব লগা নাই, কিন্তু এটা কথা মোৰ ভাল লাগে, বিশেষকৈ এইবাৰ যেতিয়া আমাৰ NRCৰ চূড়ান্ত তালিকা, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকা ওলাইছিলে, তেতিয়া মই আচলতে যোৱা দুবছৰ তিনিবছৰমান ধৰি ৰাজ্যখনৰ কিছুমান বিষয় লৈ সৰ্বভাৰতীয় কিছু কাকতত ফাৰ্ষ্ট পোষ্ট বা কেতিয়াবা ইকনমিক টাইমছ, উৰিষ্যা পোষ্ট, তাত মই লিখি আহিছিলোঁ। কিন্তু এইবাৰ নাগৰিকপঞ্জী, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ খচৰা নহয়, এইবাৰ যি চূড়ান্ত তালিকাখন ওলোৱাৰ পিছত মোক খালিজ টাইমছ ডুবাইৰ তেওঁলোকে অনুৰোধ কৰিলে। গতিকে এই ধৰণৰ অনুৰোধবোৰ যেতিয়া আহে, গতিকে মোৰ এটা বিশ্বাস তেওঁলোকৰো হয়তো কিবা এটা চকুত পৰে বা তেওঁলোকে জানে যে এইজন মানুহে হয়তো অসমৰ খিলঞ্জীয়া মানুহৰ দৃষ্টিকোণটো, মোক তেনেকেই কৈছিল, সেই দৃষ্টিকোণটোৰ কথা আপুনি লিখা দেখিছোঁ, আপুনি আমাৰ কাকতত এই ধৰণৰ দৃষ্টিকোণটো ৰাখি পেলাই লিখিব নেকি। এতিয়া মই সেই কথাটো ভালেই পালোঁ, কাৰণ আমাৰ খিলঞ্জীয়া মানুহৰ কথা লিখা মানুহটো কমি গৈছে। আমাক এতিয়া সমগ্ৰ যদি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কথাটো চোৱা হয় তেতিয়াহ'লে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত আচলতে অসমীয়া মানুহৰ অস্তিত্বৰ কথাটো, সন্মানজনক স্থিতিৰ কথাটো কেতিয়াবাই লোপ পালে। সেইটো এতিয়া এটা মানৱ অধিকাৰৰ ষ্টৰীৰ নিচিনা হ'ল, ইট হেজ বিকাম এ হিউমেন ৰাইট ষ্টৰী। গতিকে সকলো মানুহে কয় আমি এছাম মানুহৰ মানৱ অধিকাৰ কৰ্তন কৰিবলৈ ওলাইছোঁ, কিন্তু আমি যে 1951 চন বা 48 চন নলৈ 1971 চনটো মানি লোৱাৰ যি বিৰল আত্মত্যাগ খিলঞ্জীয়া অসমীয়া মানুহে কৰিলে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত, এই কথাটো এটা বিশেষ এটা কাৰণত পৰি কৰিব লগা হৈছিল আৰু অধিকাংশ সচেতন যুক্তিবাদী অসমীয়া মানুহে মানি লৈছিল। কিন্তু ইমানখিনি মানি লোৱাৰ পিছত এতিয়া সংখ্যাটো যিয়ে নহওক, NRCত লাগে 19 লাখেই হওক, 40 লাখেই হওক, বা মাজৰ কিবা এটা সংখ্যাই হওক, কিবা এটা সংখ্যাটো হ'ব, আজি আমাৰ হাতত 19 লাখৰ সংখ্যাটো আছে, সেই সংখ্যাটো লৈ যেতিয়া অসমীয়া মানুহক বৰ্বৰ বা নিদাৰুণ বুলি কয়, নৃশংস বুলি কয়, তেতিয়াহ'লে কিন্তু আমাৰ প্ৰশ্ন সুধিব মন যায় খিলঞ্জীয়া মানুহৰ দৃষ্টিকোণৰ কথাটো বাহিৰৰ পৃথিৱীখনক আৰু অসমৰ বাহিৰৰ যিসকল লোক আছে আৰু বহুবোৰ লোক ন্যস্তস্বাৰ্থ জড়িত, তেওঁলোকে জানে, তেওঁলোক উচ্চ পৰ্যায়ৰ চিন্তাবিদ বা বুদ্ধিজীৱী, কিন্তু অসমীয়া খিলঞ্জীয়া মানুহৰ কথা কোৱাতকৈ তেওঁলোকে অভিবাসী যিসকল, মই মুছলমান বুলি ক'ব বিচৰা নাই, যিসকল নাগৰিক নহয় 1971 চনৰ হয়তো পাছত আহিছে, তেওঁলোকৰ আমি মানৱ অধিকাৰ কৰ্তন কৰিব আমিও নাই কোৱা, কোনো অসমীয়া মানুহে তেওঁলোকৰ মানৱ অধিকাৰ কৰ্তন কৰিব নাই কোৱা। অসমীয়া মানুহে কৈছে যে অসম চুক্তিত থকা 1971 চনৰ 24 মাৰ্চৰ পিছত অহা লোক অসমৰ পৰা যাব লাগিব আৰু তাৰ আগৰ মানুহখিনিক অসমৰ মানুহে এটা বিশেষ পৰিস্থিতিত তেওঁলোকক আঁকোৱালি লৈছে। গতিকে ইমানখিনি আত্মত্যাগৰ পিছতো আমাক যেতিয়া নিদাৰুণ বা নৃশংস বুলি কয়, তেতিয়াহ'লে আমাৰ যিটো দৃষ্টিকোণ, আমাৰ যিটো পাৰ্স্পেক্টিভ বুলি কয়, সেই কথাটো বাহিৰত কোৱাৰ এটা প্ৰয়োজন আছে হৃদয়ৰ সেই তাগিদাত। আৰু তেওঁলোকৰ যিহেতু অনুৰোধ আহিল, মই সেইখিনি কথা লিখিলোঁ আৰু এইখিনি কথা মই এইকাৰণে অকণমান বিস্তাৰিতভাৱে কৈছোঁ যে অসমীয়া মাধ্যমত পঢ়া ল'ৰা এজনেও বা মানুহ এজনেও পিছৰ পৰ্যায়ত তেওঁ যদি চেষ্টা কৰে, অকল ভাৰতৰে নহয় বাহিৰৰ কাগজতো, ইংৰাজী কাগজত লিখিব পাৰে। এইটো মই মোক নিজক উঠাই পেলাই কোৱা নাই, মই যিসকল লোকে কেতিয়াবা কেতিয়াবা কয় অসমীয়া মাধ্যমত পঢ়া, এতিয়া অসম জাতীয় বিদ্যালয় ইমান এখন সুন্দৰ বিদ্যালয়, ইমান এখন সুন্দৰ স্কুল, তেওঁলোকৰ সকলো দিশৰ পৰা মানুহক ব্যক্তিত্ব সম্পন্ন কৰি তোলাৰ যিটো প্ৰয়াস সেই বিদ্যালয়খনৰ বা স্কুলখনৰ, সেই প্ৰয়াস যদি অসমৰ বিভিন্ন অঞ্চলত অসমৰ ৰজাঘৰ আৰু প্ৰজাঘৰে মিলি গঢ়ি তুলিলে হয়, মই ভাবোঁ বহু মানুহৰ মনলৈ, বহু অভিভাৱকৰ মনলৈ এনেধৰণৰ শংকা হয়তো নাহিলেহেঁতেন। হয়, সঁচাকৈ যিখিনি কথা কৈছে আপুনি খুব সুন্দৰভাৱে বিস্তৃতভাৱে ব্যাখ্যা আগবঢ়াইছে। কেৱল মাতৃভাষাই নহয়, মাতৃভাষাৰ অধ্যয়ন কৰাৰ সমান্তৰালভাৱে আমি আন ভাষাটো দখল কৰিব পাৰোঁ, সেয়া ইতিমধ্যে মৰিবৰে সেই কথাষাৰ স্পষ্ট ভাষাত উল্লেখ কৰিছে। গতিকে আমি এইখিনি কথা চাব লাগিব, নিজৰ মাতৃভাষা সন্মান কৰিব লাগিব, নিজৰ মাতৃভাষাক ধৰি ৰাখিব লাগিব আৰু নিজৰ মাতৃভাষাৰ বাবে যি আন্দোলন আগবঢ়াই নিছে নিজৰ কলমৰ জৰিয়তে মৰিবৰাই, আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ বিশেষভাৱে। আৰু এই অনুষ্ঠানত এটা বিৰতি লৈছোঁ, কিন্তু বিৰতিৰ পাছত আমি বহু কথা পাতিব লগা আছে মৰিবৰাৰ সৈতে। কিছু সময় বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে বিশেষ আৰু মোৰ সৈতে আছে বিশিষ্ট চিন্তাবিদ মৰিবৰা।
আমি বহু কথা পাতিলোঁ, অসমীয়া ভাষাৰ কথা পাতিলোঁ, মাধ্যমৰ যিটো আমাৰ সমস্যা সেই সমস্যা আছেনে নাই সেই সম্পৰ্কে আপুনি ক'লে। দ্বিতীয় কথা আহি পৰিলে, আমাৰ সমাজত বৰ্তমান সময়ত দেখিবলৈ পোৱা গ'ল যে অন্ধবিশ্বাস কুসংস্কাৰে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। অন্ধবিশ্বাস কুসংস্কাৰ এনেকুৱা এটা পৰ্যায় পাইছেগৈ যে আপুনি কেইমাহমান পিছলৈ উভতি চালে আপুনি দেখিবলৈ পাব যে কলাই গাঁৱৰ এটা ঘটনা, যিটো ঘটনা তেনেকুৱা এটা অৱস্থা পাইছিল যে পৰিয়ালটোৰ এজন যুৱকে প্ৰাণ হেৰুৱাবলগীয়া এটা অৱস্থাৰ সৃষ্টি হৈছিল, তেওঁলোকে উলংগ পূজা কৰিছিল। সেইটো বাদেই তাৰ লগতে আমাৰ অসমত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে যে গণেশে গাখীৰ খোৱাৰ ঘটনা সংঘটিত হয়, তুলসীয়ে পানী খোৱাৰ ঘটনা সংঘটিত হয়, যিবোৰ ঘটনাই কেতিয়াবা ভয়ংকৰ ৰূপ ধাৰণ কৰে। ডাইনীৰ কথাটো নকৈ আইন প্ৰণয়ন কৰাৰ পাছতো বৰ্তমান সময়ত তেনেধৰণৰ ঘটনা হৈয়ে আছে। এই কথাবোৰৰ ওপৰত আপুনি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ লেখা লিখিছিল, বা সেইসমূহ নিৰাময় কৰিবৰ বাবে আমি কেনেদৰে আগবাঢ়িব লাগিব, কি ক'ব অলপ বিস্তৃতভাৱে? মানে গোটেই কথাটো অন্ধবিশ্বাস আৰু কুসংস্কাৰ আৰু মানুহৰ বিশ্বাস, বিশ্বাস আৰু অন্ধবিশ্বাসৰ মাজৰ যিখন দেৱাল এইখন কিন্তু খুব ব্লাৰ্ড বুলি ক'ব পাৰি, মানে অলপ ধূসৰ। গতিকে কাৰোবাৰ কিবা কথাটো মোৰ বিশ্বাসটো হয়তো তুমি ভাবিব পাৰা এইটো এটা অন্ধবিশ্বাস, আৰু কোনোবাই কয় যে আমি যে কোনোবা প্ৰকৃতিক বিশ্বাস কৰোঁ, ঈশ্বৰক বিশ্বাস কৰোঁ, কাৰোবাৰ কাৰণে সেইটোও এক ধৰণৰ অন্ধবিশ্বাস যদি তেওঁ নিৰীশ্বৰবাদী হয়। গতিকে মই সেই ধৰণৰ এটা তাত্ত্বিক খুব বিতৰ্কলৈ বা তাত্ত্বিক ধৰণৰ বিশ্লেষণলৈ মই যাব বিচৰা নাই। আমি অন্ধবিশ্বাস বুলি ক'লে কেনেকুৱা ধৰণৰ কথাক বুজো, যে আমি সাধাৰণভাৱে সমাজত বসবাস কৰা মানুহৰ এটা বা দুটা বা তিনিটা বা দহটামান দিনটোৰ ভিতৰত সৰু সুৰা অন্ধবিশ্বাস থাকিব পাৰে, হয়তো মোৰো থাকিব পাৰে, হয়তো তোমাৰো থাকিব পাৰে। সেই অন্ধবিশ্বাসবোৰে যদি বাহিৰৰ জগতখনক বা তোমাৰ লগৰ পৰিয়ালত একেলগে বাস কৰা মানুহক যদি বিশেষ ক্ষতি নকৰে, তেতিয়াহ'লে আমি তাক আওকণ কৰি চলিব পাৰোঁ। গতিকে ব্যক্তিগতভাৱে সেইজন ব্যক্তিৰ মানুহৰ মাজত থকা এক ধৰণৰ আমি বিশেষ এটা ব্যক্তিত্বৰ ঠিক গুণ বুলি ক'ব নোৱাৰি, এটা বিশেষত্ব বুলি ক'ব পাৰি, যিটো বিশেষত্বৰ পৰা বৰ বেছি সমাজখনে শিকিবলগীয়া নাথাকে। কিন্তু আমাৰ অসমত এতিয়া যিটো কথা হৈছে যে ডাইনী সজাই হত্যা, তাৰ বিৰুদ্ধে বীৰুবালা ৰাভাৰ এখন সংগ্ৰাম নিৰন্তৰভাৱে চলি আছে। বীৰুবালা ৰাভাক আমি বিভিন্ন সভা সমিতিলৈ মাতিছোঁ, সম্ভাষণ জনাইছোঁ, তেওঁক পুৰস্কাৰ দিছোঁ, সেইটো এটা পৰ্যায়ত চলিছে। কিন্তু বীৰুবালা ৰাভাই যিখন সংগ্ৰাম কৰিছে, সেই সংগ্ৰামখনৰ যিটো ডাইনী হত্যাৰ নিচিনা ঘটনা, সেই ঘটনাও কিন্তু চেগা চুৰুকাকৈ বিভিন্ন সময়ত চলিছে। এতিয়া অলপ দিনৰ পৰা অৱশ্যে মই বৰ বিশেষকৈ শুনা নাই, মই অলপ দিন অসমত নথকাৰ বাবে, কিন্তু মই নাজানো এই যে অন্ধবিশ্বাসটো আজিৰ পৰা, কিন্তু ডাইনী হত্যাৰ কথাটো 20-25 বছৰ আগতে আমি যেতিয়া স্কুলীয়া অৱস্থাত আছিলোঁ তেতিয়া কিন্তু খুব বেছিকৈ শুনা নাছিলোঁ। এতিয়া কথাটো হ'ল, আমি সকলোৱে কওঁ যে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ খুব উন্নয়ন হৈছে, নতুন নতুন সমল আহিছে। এই যে প্ৰাইভেট টেলিভিশ্যনত বহি তোমাৰ লগত মই এটা কথোপকথনত ভাগ লৈছোঁ আৰু সন্মানীয় ৰাইজসকলে চাব পাৰিছে, এই কথাবোৰো আজিৰ পৰা 10 বছৰৰ আগতে 15 বছৰৰ আগতে বিশেষকৈ অসমত অকল্পনীয় আছিল। এতিয়া সকলোবোৰ সম্ভৱ, মোবাইলতে সমগ্ৰ পৃথিৱীখন আমি দেখা পাওঁ। কিন্তু একে সময়তে আমাৰ মনত থকা কিছু প্ৰবৃত্তি, কিছু দানৱীয় বুলিও ক'ব পাৰি, পৈশাচিক বুলিও ক'ব পাৰি, ধ্বংসাত্মক বুলিও ক'ব পাৰি, বা নেতিবাচক বুলিও ক'ব পাৰি, শব্দটো তুমি যিয়ে নলগোৱা, সেই প্ৰবৃত্তিবোৰৰ বাবে আমি এনে কিছুমান কথাক গুৰুত্ব দিওঁ যিবোৰ কথা আচলতে এজন শিক্ষিত সচেতন মানুহ হিচাপে আমি গুৰুত্ব দিব নালাগে। কেতিয়াবা মোৰ সমুজ্জ্বল ভাৱ হয় অসমত এতিয়া শিক্ষিত, অসম বুলি নহয়তো ভাৰতৰ প্ৰেক্ষাপটতেই ক'ব পাৰি, আমাৰ আচলতে ইয়াত সাক্ষৰ মানুহ বহুত আছে, ইয়াত ডিগ্ৰীধাৰী বহুত মানুহ আছে, PhD আছে, MSc, MA, BA সকলো আছে, কিন্তু প্ৰকৃতভাৱে শিক্ষিত মানুহ, প্ৰকৃত শিক্ষাৰে আলোকপ্ৰাপ্ত মন মনন তেনে মানুহৰ সংখ্যা কিন্তু কেতিয়াবা মোৰ ভাৱ হয়, মই অনুমানৰ ওপৰত কৈছোঁ, এইটোতো আৰু মই কোনো গৱেষণা কৰা নাই, বহু কমিছে। আৰু সেইবাবে সমাজত আচলতে এই ধৰণৰ অন্ধবিশ্বাসৰ কথা আহিছে, আৰু অন্ধবিশ্বাসৰ লগত কুসংস্কাৰৰ লগত এইখিনি কথা প্ৰতিহত কৰাৰ বাবে মই ভাবোঁ এটাই উপায়, অকল চৰকাৰে কৰিব নোৱাৰে, সকলোবোৰ ৰাইজে, যি ৰাইজে নিজক সচেতন বুলি ভাবে, তেওঁলোকে গাঁও পৰ্যায়তে হওক বা টাউনৰ কোনোবা এটা ৱাৰ্ডতেই হওক, তেওঁলোকে নিজাববীয়াকৈ যেতিয়াই গম পায় যে এঠাইত অলপ নহ'বলগীয়া এজন মানুহৰ ব্যক্তিগত কুসংস্কাৰ অন্ধবিশ্বাসে কাষৰ মানুহজনক বা কাষৰ পৰিয়ালটোক অকণমান ক্ষতি কৰিছে, তেতিয়াই কিন্তু আমি তাৰ পদক্ষেপ হাতত লৈ তেওঁক বুজাই বঢ়াই বা বলপূৰ্বকভাৱে কৰাটোত মই বিশ্বাস নকৰোঁ, তেওঁক বুজাই বঢ়াই আচলতে সেইটো কাম নকৰিবৰ বাবে কৰিব লাগে। আৰু যেতিয়া কলাইগাঁৱৰ নিচিনাটো অৱস্থা, এইটোতো এটা অক্ষমণীয় কথা, এখন শিক্ষক, মোৰ যদি ভুল হোৱা নাই তেওঁ শিক্ষকৰ ঘৰ আছিল, তেনেকুৱা ঘৰত এনেকুৱা যদি নাৰকীয় ঘটনা সংঘটিত হয় বিজ্ঞানৰ, তেতিয়াহ'লে তুমি কি ধৰণে ল'বা? কিন্তু তাৰ লগত কেতিয়াবা মোৰ এইটো কথাও প্ৰশ্ন কৰিব মন যায়, আমি বাৰু তেখেতকতো দোষ দিমেই, দোষ নিদিয়াৰ কথাই নাই, তেখেতক দোষ দিয়াৰ সময়ত আমাৰ গোটেই ভাৰতত, মই এইটো অকল অসমত বুলি কোৱা নাই আৰু অকল এতিয়াৰ বুলি কোৱা নাই, আজি মই 20-25 বছৰত দেখিছোঁ বা 30 বছৰমানত দেখিছোঁ, আমাৰ যিটো ৰজাঘৰ বুলি কোৱা হয়, বিধায়ক মন্ত্ৰী,
এওঁলোকৰো আচলতে অন্ধবিশ্বাসৰ যিটো মাত্ৰা সেইটো কিন্তু সাংঘাতিকভাৱে বাঢ়িছে। এই কথাটো মই কোনো এটা ধাৰণাৰ ওপৰত নাই কোৱা, এই নতুনকৈ মন্ত্ৰী হোৱা কোনো এজন মানুহৰ পিছদিনাৰ যদি বাতৰি কাকত চোৱা তেতিয়াহ'লে দেখা পাবা তেওঁ কিমানটা পূজা কৰি কিমান ধৰণৰ সংস্কাৰ নানান ধৰণৰ কাম কৰি তেওঁ সেই নিজৰ কোঠালীটোত সোমাইছে। এতিয়া কথা হ'ল আমি শপত লৈছোঁ কিহৰ, সংবিধানৰ, সংবিধানৰ নিৰ্দেশাত্মক নীতি ডাইৰেক্টিভ প্ৰিন্সিপলত কি কোৱা আছে যে সমাজত বিজ্ঞান মনস্ক মনোভাৱৰ উত্তৰণ কৰাৰ ক্ষেত্ৰত এই সংবিধানৰ যিসকল সেৱক তেওঁলোকৰ মূল দায়িত্ব। কিন্তু সংবিধানৰ মূল সেৱকে যেতিয়া তেনেকুৱা ধৰণৰ কথা হয়, এতিয়া মই ক'লে কোনোবাই ক'ব যে ময়ূৰ বৰাই নিজে আঙুঠি নিপিন্ধে, কিন্তু আনে দহটা বা বাৰটা আঙুঠি পিন্ধিলে বেয়া দেখিলে কেনেকৈ হ'ব, এই কথাটো কোনোবাই সমালে। মই এইটো কওঁ সমুজ্জ্বল, মই নিপিন্ধিব পাৰোঁ, কোনোবাই দুটা তিনিটা পিন্ধিছে হয়তো আপত্তি নাই, কিন্তু এজন মন্ত্ৰী হ'ল বুলিয়ে, এজন বিধায়ক, এজন বিয়াগুম বিষয়া বা এজন চিন্তাবিদ লেখক হ'ল বুলিয়েই বা সংস্কৃতিপ্ৰেমী কোনোবা মানুহ হ'ল বুলিয়ে বা আধ্যবন্ত মানুহ হ'ল বুলিয়েই তেওঁ যে দহটা আঙুলিত যদি বাৰটা আঙুঠি পিন্ধে, মই ভাবোঁ এইটো অকল দেখাৰ পিনৰ পৰাই দৃষ্টিকোণটো নহয়, এইটো আচলতে সমগ্ৰ যিটো সংবিধানত থকা বিজ্ঞান মনস্কতা উত্তৰণৰ যিটো কথা সেই কথাটোকো আচলতে এটা আঘাত কৰা যেন বুজায়। গতিকে মই ক'ব লগা কথা এইটো যে কাৰোবাৰ হয়তো ব্যক্তিগতভাৱে বিশ্বাস থাকিব, ধৰ্মবিশ্বাস থাকিব, ঈশ্বৰ বিশ্বাস থাকিব, যিটো মোৰো আছে তাত মোৰ আপত্তি নাই, কিন্তু মোৰ কিবা বিশ্বাসে যেতিয়া সমাজত এটা বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে, বিৰূপ প্ৰভাৱ পেলায়, তেতিয়াই তাক অন্ধবিশ্বাস বুলি মই নিজে বুজি উঠা উচিত আৰু মই নিজৰ মনৰ পৰা তেনে কাম কমকৈ কৰিবলৈ বা একেবাৰে নিৰ্মূল কৰিবলৈ মই চেষ্টা কৰা উচিত। সেইটো হ'ল মোৰ দায়িত্ব, কাষৰ সমাজখনৰ দায়িত্ব আছে, প্ৰজাঘৰৰ দায়িত্ব আছে, আৰু ৰজাঘৰৰ যিসকল মন্ত্ৰী বিষয়া তেওঁলোকৰ আটাইতকৈ দায়িত্ব সৰ্বাধিক, কাৰণ সংবিধানৰ নামত শপত লৈ তেওঁলোকে যেতিয়া নিজৰ সেই চকীখনত বা শাসনৰ বাকজৰী হাতত লৈছে তাৰ প্ৰমাণ এইটো। তাৰ আৰু এটা দৃষ্টান্ত বা তাৰ আৰু এটা কাম তেওঁলোকৰ এইটো দায়িত্ব বা কৰ্তব্য এইটো যে সংবিধানত থকা মূল প্ৰমূল্যবোৰৰ তেওঁ বিকাশ ঘটাব নোৱাৰিলেও তাৰ ওলোটা কাম এটা, তাৰ বিৰোধী কাৰ্য এটাত তেওঁ কিন্তু লিপ্ত হ'ব নালাগে। সেইকাৰণে মই এই অনুষ্ঠানটোৰ দ্বাৰা কাকো মই কাৰো মনত কোনো ধৰণৰ আঘাত নলগাকৈ মই এটাই আহ্বান জনাব বিচাৰোঁ ৰজাঘৰ প্ৰজাঘৰ সচেতন মানুহ সকলোকে, যে পৰাপক্ষত আমাৰ ধৰ্মবিশ্বাস আৰু ঈশ্বৰ বিশ্বাসত যদি আমি ব্যক্তিগত পৰ্যায়ত ৰাখোঁ তেতিয়াহ'লে সমাজত এনেও অথন্তৰো কমকৈ হ'ব। এই বলি বিধান প্ৰসংগ হয়, সেই বলি বিধান প্ৰসংগটোৰ কথা কৈছোঁ হয়, সেইটো কেনেদৰে চায় আপুনি? বলি বিধান ব্যক্তিগতভাৱে যদি মোক সোধা, মই বলি বিধান বা এনেকুৱা ধৰণৰ কথাত সমূলি বিশ্বাস নকৰোঁ, আৰু মই ক'লে কথাবোৰ আকৌ অকণমান বায়াছড বা এনেকুৱা ধৰণৰ হ'ব, কাৰণ মই দীৰ্ঘদিন ধৰি মই বিশেষ কথা কিছুমানৰ বিৰোধিতা কৰাৰ বাবে মানুহে ভাবে ময়ূৰ বৰাই যিহেতু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰজ্ঞানময় জীৱন যাত্ৰা, জীৱন ভিক্ষাৰ কথা প্ৰায়ে কয়, গতিকে তেওঁ মহাপুৰুষীয়া এক ধৰণৰ ধৰ্মৰ মানুহ বাবে তেওঁ শাক্ত ধৰ্মত চলা বলি বিধান বেয়া পায় নেকি? ইয়াত মই এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ, মই সদায় শংকৰদেৱক আৰু যিসকল মানুহে মই বহু বক্তৃতা অসমত দিছোঁ মহাপুৰুষজনাৰ ওপৰত, মই কিন্তু শংকৰদেৱৰ বিষয়ে দিয়া বক্তৃতাত সদায় মানুহ শংকৰদেৱজনক গুৰুত্ব দিওঁ আৰু সদায় গুৰুত্ব দিওঁ শংকৰদেৱৰ ধৰ্মতকৈও তেওঁ সাহিত্য, সংস্কৃতি, পৰিৱেশ, তেওঁৰ দৃশ্যকলা বিভিন্ন বিষয়ত তেওঁৰ যিমান বিশাল অৱদান আছিল, যিবোৰ কথা ভাবিলে এতিয়াও বিস্ময়কৰ যেন লাগে, মই সেইবোৰ কথাৰ ওপৰত গুৰুত্ব দিওঁ। গতিকে মোৰ কথাটো এজন টিপিকেল, এজন সাধাৰণ মহাপুৰুষীয়া ধৰ্মত বিশ্বাস কৰা খুব ধৰ্মপৰায়ণ মানুহৰ মোৰ এইটো আহ্বান নহয়। শংকৰদেৱক মানুহ হিচাপে চোৱা, অসমক ভাল পোৱা এজন সচেতন অসমীয়া হিচাপে মই ভাবোঁ যে বলি বিধান প্ৰথাটো, সেইটো অকল কিন্তু হিন্দুৰ মাজত নাই, ইছলাম ধৰ্মাৱলম্বী বা আন ধৰ্মাৱলম্বী লোকৰ মাজতো আছে, যাৰ যাৰ যি যি ধৰ্মৰ মাজত আছে তেওঁলোকে পাৰিলে নিজে এইবোৰ কথা চিন্তা কৰি যদি বৰ্তমান সময়ত পৰিহাৰ কৰে, কাৰণ আজিকালি এনিমেল ৰাইটছৰ কথা সমগ্ৰ পৃথিৱীতে কিমান গুৰুত্ব পাইছে, আজি পাৰিপাৰ্শ্বিকতাৰ কথা, জলবায়ুৰ কথা, গতিকে সেই কথাবোৰ, কিন্তু তেওঁলোকৰ যিহেতু ইয়াত বিশ্বাসৰ কথা আছে, মই তেওঁলোকক আহ্বানহে জনাইছোঁ, কাৰণ বলপূৰ্বকভাৱে মই কিছু কাম কৰাত বিশ্বাসী নহয়, তেওঁলোকে এই কথাবোৰ পুনৰাই ভাবি চাওক আৰু ভাবি চাই তেওঁলোকে সিদ্ধান্তলৈ আহক যে বৰ্তমান সময়ত আমি ইমানখিনি জনা বুজা হোৱাৰ পিছত আমাৰ ধৰ্মৰ কেতবোৰ কথা সময়ৰ লগত মিলাকৈ আমি সলনি কৰিব নোৱাৰোঁ নেকি, সেই প্ৰশ্নটো সোধাৰ বাবে মই মানুহক উৎসাহ জনাব বিচাৰিছোঁ। কোনোবা মানুহে যদি সেই প্ৰশ্নটো নিজক সুধি চায়, এশজন মানুহে সুধি চালে মোৰ বিশ্বাস দহজন, পোন্ধৰজন, বিশজন মানুহে হয়তো বেলেগ এটা উত্তৰ পাব। সেইকাৰণেই আমি বহু হিন্দু কিন্তু মঠ মন্দিৰত আজিকালি এটা ভাল পৰম্পৰা দেখা পাওঁ যে তাত গৈ পেলাই কোনোবা এটা পশু পক্ষী লৈ যায়, কিন্তু তেওঁলোকে বলি নিদি পেলাই তাত তেওঁলোকে ত্যাগ কৰে বা এৰি দিয়ে, মানে বলি নিদিয়ে কিন্তু এৰি দিয়ে। গতিকে এইটো এক হেৰিয়াত ক'বলৈ গ'লে
ঠিক এক গুলিত দুই চিকাৰ শুনিবলৈ বেয়া তেনেকুৱা ধৰণৰ হয়। তেওঁলোকৰ পূৰ্বৰ পৰম্পৰাৰ ওপৰত বিশ্বাসী কাৰণে তেওঁলোকে কোনোবা এটা জীৱ আগবঢ়ায় কিন্তু জীৱটোক হত্যা নকৰে। গতিকে তেনেধৰণৰ কথা বা তাৰপিছত যদি আমি একেবাৰে এৰিব পাৰোঁ তেতিয়াহ'লে মই ব্যক্তিগতভাৱে আনন্দিত হ'ম, কিন্তু এই কথাটো যিহেতু তেওঁলোকৰ এটা ধৰ্মৰ সীমাৰেখাৰ ভিতৰত থকা কথা, মই তেওঁলোকক এইটো আহ্বান জনাইছোঁ আৰু তেওঁলোকে কথাবোৰ যদি চিন্তা চৰ্চা কৰি চায় তেতিয়াহ'লে মই ভাল পাম। আৰু ব্যক্তিগতভাৱে মই কিন্তু কোনো ধৰণৰ বলি বিধান, কোনো ধৰণৰ অন্ধবিশ্বাস, কুসংস্কাৰৰ পৰা নিজকে আঁতৰাই ৰাখিবলৈ আৰু মই ভাল পোৱা আৰু মোক ভাল পোৱা যিখিনি মানুহ আছে তেওঁলোককো আঁতৰাই ৰাখিবলৈ মই যত্ন কৰোঁ। হয়, আমি বহু কথা পাতিছোঁ আৰু বহু কথা পাতিবলগীয়া আছে। অনুষ্ঠানত এইখিনিতে লৈছোঁ চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। আমাৰ সৈতে আছে বিশেষত বিশিষ্ট চিন্তাবিদ ময়ূৰ বৰা। আমি অন্ধবিশ্বাস কুসংস্কাৰৰ কথা পাতিলোঁ, বলি বিধান প্ৰসংগটো আপুনি বহু মন্তব্য কৰিলে, তাৰ সমান্তৰালভাৱে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ আমাৰ সমাজ ব্যৱস্থাক লাগিব আৰু যিগৰাকীয়ে যিজন লোকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক নাজানে, ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাক নাজানে, বিষ্ণুপ্ৰসাদ ৰাভাক নাজানে, কিন্তু অসমীয়াৰ জাতিৰ সত্তাটো তেওঁ ভালদৰে উপলব্ধি কৰিব নোৱাৰিব। তেওঁলোকৰ লেখনি পঢ়িব লাগিব, তেওঁলোকৰ সৃষ্টিশীলতাক আমি স্বীকাৰ কৰিব লাগিব আৰু তেওঁলোকৰ আদৰ্শ আমি গ্ৰহণ কৰিব লাগিব বহু ক্ষেত্ৰত। মই এতিয়া প্ৰশ্ন কৰিব বিচাৰিছোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে জাতিভেদ প্ৰথাৰ কথা কৈছিল, জাতিভেদ প্ৰথা নাইকিয়া কৰিবৰ বাবে যেনেদৰে চেষ্টা চলাইছিল, জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে একাত্ম কৰিবলৈ চেষ্টা কৰিছিল, কুকুৰ চিগালো গদৰ ভৰু আত্মাৰাম জানিয়ে সবাকো পৰি কৰিবা প্ৰণাম বুলি কৈছিল, কিন্তু সেইগৰাকী মহান মহাপুৰুষৰ মহান আদৰ্শক লৈ একাংশই কিন্তু তাৰ সমান্তৰালভাৱে তেওঁলোকে কিন্তু এনে এটা ভাৱ দেখুৱাবলৈ যায় যে আমি সমাজত আমি উচ্চ, আন কিছুমান নিম্ন, এনেধৰণৰ ঘটনা সংঘটিত হয়। মাজুলীলৈ যদি আমি চাওঁ, সত্ৰভূমি মাজুলী, সেই সত্ৰভূমি মাজুলীত কিন্তু তেনেধৰণৰ ঘটনা সংঘটিত হৈছে, কেইমাহমান পূৰ্বে তেনেধৰণৰ ঘটনা সংঘটিত হৈছে বা কেইদিনমান পূৰ্বেও তেনেধৰণৰ ঘটনা সংঘটিত হৈছে। মাজুলীত এনেকুৱা ধৰণৰ অৱস্থা সৃষ্টি হৈছে যে মই ক'ব বিচাৰিছোঁ যে খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰাৰ বাবে সত্ৰাধিকাৰে আঙুলি টুৱাইছে বা সত্ৰাধিকাৰ আইনৰ কাঠ কৰাত থিয় হ'বলৈ বাধ্য হৈছে, এনেকুৱা এটা অৱস্থা হৈছে মাজুলীত, নজিৰবিহীন ঘটনা সংঘটিত হৈছে মাজুলীত, কিন্তু দিনক দিনে গীৰ্জাৰ সংখ্যা বৃদ্ধি পাইছে, কি ক'ব এই ক্ষেত্ৰত? সমুজৰ মূল কথাটো এনেকুৱা, যিটো বিশেষ ঘটনাক লৈ তুমি প্ৰশ্নটো উপস্থাপন কৰিছা সেই ঘটনাটো সন্দৰ্ভত মই অসমত নথকা বাবে ইমান ভালদৰে অৱগত নহয়, কিন্তু মূল যিটো প্ৰশ্ন এইটো হ'ল এটা মৌলিক প্ৰশ্ন। মূল প্ৰশ্নটো হ'ল মই যিটো বুজি পাইছোঁ যে মাজুলীত যাক বৈষ্ণৱ সংস্কৃতি বা শংকৰদেৱৰ যিটো মহাপুৰুষীয় সংস্কৃতিৰ পীঠস্থান বুলি কোৱা হয় সেই স্থানত আজি গীৰ্জাৰ সংখ্যা বৃদ্ধি পাইছে কিয়, সেইটোৱে যদি তোমাৰ মূল প্ৰশ্ন হয়, মূল কথাটো এনেকুৱা, শংকৰদেৱে যিটো মই অথনিয়ে কৈছোঁ প্ৰজ্ঞানময় মানৱতাবাদী চিন্তা দিলে য'ত জাতিভেদ কথাৰ কোনো কথা নাই, ইয়াত সকলো আধ্যাত্মিক সাম্যবাদৰ ভেটি ৰচনা কৰা সেই মহাপুৰুষজনে এনে এখন সমাজৰ সৃষ্টি কৰিছিল য'ত হৰি নাম লোৱা ব্ৰাহ্মণ আৰু হৰি নাম লোৱা কায়স্থ বা হৰি নাম লোৱা চণ্ডাল সকলোৰে তেওঁলোকৰ যিটো সামাজিক স্থিতি একে। একে সময়তে কিন্তু শংকৰদেৱ খুব বাস্তৱ বুদ্ধি সম্পন্ন লোক আছিল বাবেই কবিৰ বা গুৰু নানকৰ দৰে ইমান কঠোৰভাৱে তেওঁ জাতিভেদ প্ৰথা নিৰ্মূল কৰিব বিচৰা নাছিল, কাৰণ তেওঁ জানিছিল যে মধ্যযুগৰ ভাৰতবৰ্ষত বা মধ্যযুগৰ অসমত তেওঁ এই ইমান কঠোৰভাৱে যদি তেওঁ সেই প্ৰথাটো নিৰ্মূল কৰিবলৈ চায় তেওঁ হয়তো সফল কাম নহ'ব। সেইকাৰণে তেওঁ কি কৈছিল যে আধ্যাত্মিক জীৱনত, আৰু তেতিয়াৰ মানুহৰ আধ্যাত্মিক জীৱন বা ধৰ্মীয় জীৱন আজিৰ একৈশ শতিকাৰ মানুহতকৈ বেলেগ আছিল, কাৰণ বেছিভাগ সময়ে মানুহে নিজৰ কাম কৰিছিল তাৰপিছত ধৰ্মীয় বা আধ্যাত্মিক জীৱনত নিয়োজিত কৰি ৰাখিছিল। আজিৰ দৰে আমাৰ আৰু ভগৱান বা আধ্যাত্মিক কথাৰ প্ৰতি কম চিন্তা চৰ্চা কৰা সেই পৰিৱেশটো তেতিয়া নাছিল, গতিকে আধ্যাত্মিক ক্ষেত্ৰখনত তেওঁ জাতিভেদ সম্পূৰ্ণ নিৰ্মূল কৰি সকলোকে সমান কৰিছিল, একেজন হৰিৰ ওচৰত যোনে হৰিৰ নাম লয় তেওঁ সমান। এতিয়া কথা হ'ল তেওঁৰ যিসকল উত্তৰ পুৰুষ বুলি দাবী কৰা এচাম মানুহ আছে, তেওঁলোক সত্ৰাধিকাৰো হ'ব পাৰে বা অন্যান্য সেৱক আৰু বা সাধক আৰু বাহকো হ'ব পাৰে, সকলো মই কোৱা নাই। অসমত এটা কথা সমুজ্জ্বল মনত ৰাখিব লাগিব যে গড়মূৰ সত্ৰৰ বিপ্লৱী সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীৰ দৰে লোকো আছে যাক ভূপেন হাজৰিকাই কুৰি শতিকাৰ শংকৰদেৱ বুলি কৈছিল, আমাৰ গহন চন্দ্ৰ গোস্বামী, এনেকুৱা বহু সত্ৰাধিকাৰ আছে, কৃষ্ণকান্ত গোস্বামী যি নাৰায়ণ আমাৰ চিপাহী বিদ্ৰোহৰ সময়ত সেই 1857 চনত তাত তেওঁ যোগদান কৰিছিল, পীতাম্বৰ দেৱগোস্বামীয়ে আমাৰ ভাৰতৰ যিটো স্বাধীনতা আন্দোলনত তেওঁ যোগদান কৰি কাৰাবাস খাটিছিল, তেওঁ জৱাহৰলাল নেহৰুক বা 60ৰ দশকৰ আৰম্ভণিতে অসমৰ প্ৰব্ৰজনৰ অবৈধ প্ৰব্ৰজনৰ কথা লৈ তেতিয়াই চিঠি লিখিছিল। কিন্তু এইসকল সন্মানীয় সত্ৰাধিকাৰ আৰু বহু সত্ৰাধিকাৰ আছে, সৰু সৰু সত্ৰাধিকাৰ বহু ভাল কাম কৰিছে, কেইজনমান সত্ৰাধিকাৰে তেওঁলোকৰ যিটো মনৰ ভাৱ
আজি ভালেখিনি পৰিৱৰ্তন হোৱা বুলি মোক কৈছে, কিন্তু তুমি যেতিয়াও এতিয়াও কথাটো কৈ আছা, কথাটো এনেকুৱা ধৰণৰ, আমি যদি কোনোবা এজন জনগোষ্ঠীয় মানুহক তেওঁক যদি বিচৰা মানুহ হিচাপে তেওঁৰ যিটো সন্মানৰ প্ৰাপ্য বা যিটো সন্মান আমি তেওঁক মৰ্যাদা দিব লাগে, আমি যদি সেইমতে দিয়াত তেওঁৰ জন্ম এই বৰ্ণটোৰ বাবে, কুলটোৰ বাবে, বা তেওঁ এটা জনজাতি পৰিয়ালত জন্ম হোৱাৰ বাবে আমি যদি দিবলৈ কাৰ্পণ্য কৰোঁ বা কুণ্ঠাবোধ কৰোঁ, তেতিয়াহ'লে তেওঁ এজন মানুহ, তেওঁৰ মনতো এটা বিদ্ৰোহৰ ভাৱ জাগিব আৰু তেওঁ ভাবিব যে আপোনালোকৰ বা তোমালোকৰ বা তহঁতৰ ধৰ্মত যিহেতু মই সন্মান নাপাওঁ, মই আন এটা ধৰ্ম, যিটো ধৰ্মই মোক সেই সন্মান দিছে, মই তালৈ যাওঁ। মই গোটেই কথাটো তেনেধৰণে চাওঁ। গতিকে গীৰ্জা মাজুলীত হোৱাটোক মই কেতিয়াও ব্যক্তিগতভাৱে মই সেইটো অনুপ্ৰেৰণা জনোৱা ঘটনা বুলি মই কেতিয়াও নকওঁ, উৎসাহজনক ঘটনা বুলিও নকওঁ, অসমৰ বাবে এইটো উদ্বেগজনক কথা। কিন্তু আৰু বেছি উদ্বেগজনক কথা হ'ব তাৰ আমি কাৰণবোৰ যদি জুমি নাচাওঁ, কিহৰ কাৰণে হৈছে। আজি কোনোবা নাগালেণ্ডৰ কোনোবা এজনে বা মণিপুৰ বা কোনোবা এখন ঠাইৰ কোনোবা এজন মানুহে মাজে মাজে কাগজত পঢ়োঁ পইচা দিয়াৰ বাবেই গীৰ্জা হৈছে নেকি, কিন্তু গীৰ্জা হ'বৰ বাবে এটা সাৰুৱা স্থান, আমাৰ যিটো বৈষম্যমূলক এচাম মানুহৰ মনোভাৱ, সেই মনোভাৱে কিন্তু তাত নিৰ্মাণ কৰি ৰাখিছে। আৰু সেই নিৰ্মাণৰ বাবে কিছু কিছু জনগোষ্ঠীয় লোক আৰু আন কিছু অজনগোষ্ঠীয় লোকো গৈ এতিয়া অন্যান্য ধৰ্মৰ প্ৰতি আকৃষ্ট হৈছে। গতিকে গুৰুজনাই কোৱা যিটো কথা, শংকৰদেৱে কোৱা যিটো কথা, প্ৰজ্ঞানময় মানৱতাবাদী চিন্তাৰ সেই কথাটো যদি আমাৰ হৃদয়ত অনুভূত হয় আৰু আমি যদি সকলো মানুহকে, সকলোকে সমান দেখোঁ, সম অধিকাৰ সম মৰ্যাদাৰ প্ৰতি যদি আমি সন্মান কৰিবলৈ শিকোঁ, তেতিয়াহ'লে মই ভাবোঁ মাজুলীত যদি এনেকুৱা কাম এতিয়াৰ পৰা আৰম্ভ হয় সকলো সত্ৰই কৰে আৰু 10 বছৰৰ পিছত কিন্তু গীৰ্জাৰ সংখ্যা নাবাঢ়ে, সেই কথাটোত মোৰ দৃঢ় বিশ্বাস আছে। কিন্তু আমি যদি সেইটোকে নকৰি আমাৰ বৈষম্যমূলক ধাৰাটো সকলোৱেতো নকৰে, যিকেইজনে অব্যাহত ৰাখে, তেতিয়াহ'লে কিন্তু এনেকুৱা কথাৰ অৱতাৰণা, মই সমুজ্জ্বল দুখেৰে সৈতে কৈছোঁ, অসমৰ মাটিত বা মাজুলীৰ বুকুত হৈয়ে থাকিব। গতিকে অসমৰ প্ৰতিজন সচেতন মানুহৰ কৰ্তব্য আৰু সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজেই যিহেতু মাজুলীৰ বিধায়ক, তেওঁ যদি এই দিশটোলৈ চাই সত্ৰাধিকাৰসকলৰ লগত বা যাক তেওঁ প্ৰয়োজনীয় বুলি ভাবে এই কথাটো যদি তেওঁলোকে বুজাই দিয়ে যে গুৰুজনাৰ কথা যিহেতু তেওঁ বাৰে বাৰে কয়, সেই গুৰুজনাৰ মূল আদৰ্শটো যাতে সকলো সত্ৰৰ সত্ৰাধিকাৰে, কিছু সত্ৰাধিকাৰেতো কৰি আছে, যিসকল সত্ৰাধিকাৰে সিমান আন্তৰিকতাৰে কৰা নাই, তেওঁলোকে যদি সেই কথাটো উপলব্ধি কৰে, তেতিয়াহ'লে এই ধৰণৰ গীৰ্জা বা অন্যান্য ধৰ্মগৃহ যিটো নিৰ্মাণ কৰাৰ প্ৰৱণতা সেইটো হ্ৰাস পাব বুলি মই ভাবোঁ। আমি কিছুদিন পূৰ্বে যেতিয়া মাজুলীত এগৰাকী সত্ৰাধিকাৰ অনা হৈছিল বা এজন ছাত্ৰক মানে সেই সময়ত খুব কম বয়সীয়া এজন সত্ৰাধিকাৰ আসনত বহুওৱা হৈছিল, সেই সময়ত আপুনি এটা লেখা লিখিছিল মই যিমান দূৰ জানো, সেই সময়ছোৱাত আপুনি খুব কথাটো সমালোচনা কৰিছিল এক প্ৰকাৰ যিটো ঘটনা সংঘটিত, কথাটো সেইটো হয়তো 3-4 বছৰমানৰ আগৰ হ'ব, তেনেকুৱা এটা মই এতিয়া প্ৰেক্ষাপটটো হয়তো সলনি হৈছে, কোনোবাই মোক ক'লে সেইদিনা হয়তো আগৰ সত্ৰাধিকাৰজনে ঘূৰিয়ে, মই ইমান ভালদৰে নাজানো এতিয়া কি হৈছে, কিন্তু সেই সময়ৰ কথাটো এনেকুৱা আছিলে, তাত যি ধৰণৰ মোৰ যিমান দূৰ মনত আছে যে সেই ছাত্ৰজন আহিছে, ছাত্ৰজনৰ এটা বিশেষ বৰ্ণত জন্ম হোৱাৰ বাবে তেনেধৰণৰ কথা এটা আগস্থান পোৱা যেন মোৰ মনত আছে, মই এইখিনি স্মৰণ শক্তিৰ পৰা কৈছোঁ, ক'ৰবাত হয়তো মোৰ ভুল হ'ব পাৰে, আৰু সেই কথাটোকে আৰু ছাত্ৰজনৰ বিশেষ কোনো অৰ্হতা নাছিল, তেওঁৰ অৰ্হতা আছিল যে তেওঁ হয়তো ইচ্ছা কৰিছিল বা পৰিয়ালৰ মানুহে ইচ্ছা কৰিছিল, তেওঁৰ ইচ্ছাৰ কথাটো খুব গুৰুত্বপূৰ্ণ নহয়, তেওঁ যিহেতু নাবালক, তেতিয়াও তেওঁ 18 বছৰ হোৱা নাই, প্ৰাপ্তবয়স্ক হোৱা নাই, গতিকে সেই কথাটোক আমি এইকাৰণে সমালোচনা কৰিছিলোঁ, আমি যে বাৰে বাৰে কওঁ যে সকলোকে সমমৰ্যাদা বা সম এখন আসন দিব লাগে বা সম অধিকাৰৰ কথা কওঁ, আমি যদি তেনেকুৱা এজন জনগোষ্ঠী বা এটা সেই বিশেষ কুলত জন্মগ্ৰহণ নকৰা মানুহকো যদি সেই আসনখন দিলোহেঁতেন, তেতিয়াহ'লেহেঁতেন প্ৰতীকী অৰ্থত হ'লেও আমাৰ এই প্ৰৱণতাটো, অন্য ধৰ্মৰ প্ৰতি ঢাপলি মেলাৰ যিটো প্ৰৱণতা আমি দেখি এতিয়া শংকিত হৈছোঁ, সেই কথাটো হয়তো আমি কমকৈ দেখিলোহেঁতেন। ময়ূৰ বৰাই বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে ময়ূৰ বৰাই যিসমূহ আমাৰ ৰাষ্ট্ৰীয়তাবাদী দল আছে সেইসমূহ দলক সমৰ্থন নকৰে, বৰঞ্চ তাৰ পৰিৱৰ্তে ৰাজনৈতিক দলৰ কথা কৈছোঁ যিহেতু ৰাষ্ট্ৰীয়তাবাদী দলসমূহক সমৰ্থন নকৰে, কিন্তু ময়ূৰ বৰাই বা আন তেওঁলোকৰ সমালোচনা কৰি থকা সদায় দেখিবলৈ পোৱা যায়, বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰে। সমালোচনাও ঠিক নহয়, বৰ্তমানৰ যিখন চৰকাৰ আছে, বৰ্তমানৰ চৰকাৰৰ প্ৰথম মই যোগাত্মক কথাটো কৈ লওঁ, আজি বৰ্তমান চৰকাৰখনৰ বিভিন্ন কথাত আমি সমালোচনা কৰোঁ, আজি নাগৰিকত্ব সংশোধনী বিলক লৈ বিশেষকৈ আমি সমালোচনা কৰোঁ, কিন্তু সেই বৰ্তমান চৰকাৰখন আহি প্ৰথমতেই যিটো দুৰ্নীতি নিবাৰণ কৰাৰ বাবে APSC বা বিভিন্ন কথাত আমি তেতিয়া সমৰ্থন দিছিলোঁ, আৰু দ্বিতীয়তে আৰু এটা কথাত সমৰ্থন দিছিলোঁ যে বহু মই চেষ্টা কৰাৰ পিছতো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথিটো নিগ'চিয়েবল ইনষ্ট্ৰুমেণ্টছ এক্টৰ অধীনত বন্ধ
ঘোষণা করা কামটো আগৰ চৰকাৰবোৰে কৰা নাছিল আৰু এই চৰকাৰেও প্ৰথম অৱস্থাত নকৰিলেও আমাৰ বিভিন্ন লোকৰ আহ্বান শুনি আৰু মই খুবকে এইটো কথা জড়িত হৈ পৰিছিলোঁ তেওঁলোকে শেষত কথাটো মানি ল'লে গতিকে সেই কথাটো মই তেওঁলোকক সাধুবাদ দিছোঁ এজন লেখক বা এজন সচেতন মানুহৰ ভূমিকাটো কি হ'ব লাগে যে চৰকাৰখনো আমাৰ আৰু চৰকাৰখনত মানে ৰাজনৈতিক যিটো গণতান্ত্ৰিক ব্যৱস্থা যিখন চৰকাৰ আহি শাসনত বহিছে তেওঁলোকক সেই ৰাইজে নিৰ্বাচন কৰিছে গতিকে চৰকাৰখনৰ ভাল কথাটো আমি ভাল বুলি কওঁ আৰু চৰকাৰখনৰ যিটো কথাই জাতিটোক আমি ক্ষতি কৰিব বুলি ভাবোঁ সেই কথাটো আমি বেয়া বুলি কওঁ বা সমালোচনা কৰোঁ ইয়াত কোনো ব্যক্তিগত এটলিষ্ট মোৰ ক্ষেত্ৰত মই ক'ব পাৰোঁ তাত কোনো ব্যক্তিগত স্বাৰ্থৰ কথা নাথাকে এতিয়া যদি আহোঁ মই সৰ্বভাৰতীয় দলৰ কথালৈ সৰ্বভাৰতীয় দল বুলি ক'লে মূলতঃ কংগ্ৰেছ দল আহিব কাৰণ কংগ্ৰেছ দলে স্বাধীনতাৰ পিছৰ পৰা বেছি সময়ত শাসন কৰি আছে এতিয়া কংগ্ৰেছেই হওক বা বৰ্তমানৰ ভাৰতীয় জনতা পাৰ্টীয়েই হওক আমি মূলতঃ আমাৰ মানুহৰ অকণমান ঠিক মই অসহায় অৱস্থা বুলি ক'ব বিচৰা নাই 14টা মাত্ৰ সংসদত আমাৰ আসন 14খন আসন আৰু ৰাজ্যসভাত 7খন সেইবাবে আমি আচলতে নিৰ্বাচনৰ সময়ত আমি কিছু গুৰুত্ব পাওঁ অন্যান্য সময়ত আজি উত্তৰ প্ৰদেশ বা বিহাৰ বা গুজৰাট ৰাজস্থানে যিমান গুৰুত্ব পায় অসমে সিমান গুৰুত্ব নাপায় এইটো এটা সঁচা কথা দ্বিতীয় কথা আমাৰ মানুহৰ কিছু সচেতন নোহোৱাৰ বাবে বা চেতনা শূন্যতাৰ বাবে আমাক যি ধৰণৰ সন্মান দিব লাগিছিল বা আমি অকণমান উঠি ভাহি যাওঁ আমি বাহিৰৰটো দেখি কোলাৰটো এৰি আমি সদায় বোকাৰটো লওঁ সেইবোৰ কাৰণতো আচলতে ৰাষ্ট্ৰীয় যিখিনি দল আছে সৰ্বভাৰতীয় দল তেওঁলোকে বিভিন্ন ক্ষেত্ৰত আমাক শোষণ কৰিবলৈ সুবিধা পায় মই এটা উদাহৰণ দিওঁ কাৰণ উদাহৰণ নকলে মানুহে ক'ব যে মই ধাৰণা ভিত্তিক কথা কৈছোঁ যেতিয়ালৈকে মই নেহেৰুৰ কথা তেওঁৰ কথাও লিখিছোঁ নেহেৰুৰ ভালটোও লিখিছোঁ আৰু অসমক কৰাৰ সময়ত আজি স্বাধীনতাৰ আগৰ মুহূৰ্তত নেহেৰু পেটেল এই সকলো মানুহেই অসমক প্ৰায় এৰি দিয়াৰ নিচিনা হৈছিল অসমত যদি মহাত্মা গান্ধীয়ে সহায় সহযোগিতা আগনবঢ়োৱাহেঁতেন আৰু গোপীনাথ বৰদলৈ আৰু ভীমবৰ দেউৰীৰ দৰে নেতাই অসমৰ স্বাৰ্থ ইমান বলিষ্ঠভাৱে আগনবঢ়োৱাহেঁতেন আজি অসম হয়তো তেতিয়া পূব পাকিস্তান আৰু আজি বাংলাদেশৰ মাজত থাকিলে হয় সেইটো সকলোৰে বাবে এটা ভয়ংকৰ কথা হ'লহেঁতেন গতিকে সেই সময়তো সৰ্বভাৰতীয় মানে স্বাধীনতাৰ আগতেও যিসকল ডাঙৰ নেতা আছিল তেওঁলোকে অসমক যিটো ইতিবাচক দৃষ্টিৰে চাব লাগিছিল তেওঁলোকে চোৱা নাছিল একমাত্ৰ মহাত্মা গান্ধীয়ে চাইছিল পিছৰ পৰ্যায়ত গংগাত যেতিয়া 7খন দলং আছে আমাৰ 62-63 চনত শৰাইঘাট দলং হোৱালৈকে ব্ৰহ্মপুত্ৰত এখনো দলং নাছিল তে এই কথাটো এজন মানুহে কি বুলি ক'ব যে গংগাত 6খন 7খন দলং অসমত 62 চনলৈকে এখনো নাই গতিকে এই গোটেই কথাবোৰ শোধনাগাৰৰ বাবে আন্দোলন ভাষাৰ বাবে আন্দোলন মাধ্যমৰ বাবে আন্দোলন ভাষা আৰু মাধ্যম আন্দোলনত আমাৰ বহুত ভুলো আছে আমাৰ সেই ভুলৰ বহু এতিয়া তাৰ ফল বিৰূপ ফলো আমি লাভ কৰিছোঁ এইটো এটা বেলেগ কথা ঐতিহাসিক প্ৰক্ৰিয়া এটাত সেই ভুলৰ পৰাও আমাৰ শিক্ষা লোৱাৰ সাহস আৰু সততা আমাক লাগিব কিন্তু কথাটো হ'ল অসমত প্ৰতিটো কথাৰ বাবে আন্দোলন কৰিব লগা হয় আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ 1969 চনত আৰম্ভ হোৱা যিটো অসম আন্দোলন 1979 চনত আৰম্ভ হোৱা যিটো অসম আন্দোলন সেই অসম আন্দোলনত 855 জন শ্বহীদে প্ৰাণ বলিদান দিলে এখন বিদেশীমুক্ত অসম চাবৰ বাবে দেখিবৰ বাবে আৰু সেই ক্ষেত্ৰতো আমি 20-21 বছৰ ভাৰতৰ অন্যান্য ৰাজ্যতকৈ আমি মানি ল'লোঁ তাৰ পিছতো কিন্তু মূল সুঁতিৰ ভাৰতীয় যিসকল দল আছে সেই দলৰ কিন্তু প্ৰকৃত অৰ্থত আন্তৰিকতাপূৰ্ণ সদিচ্ছা অসমৰ মানুহৰ যিটো মূল কথা মূল প্ৰশ্ন তাৰ প্ৰতি কিন্তু আমি দেখা পোৱা নাই আৰু সেইবাবেই মই সৰ্বভাৰতীয় দলৰবোৰৰ ভিতৰত 10 মহীয়া মই এটা এখন চৰকাৰ আছিলে বিশ্বনাথ প্ৰতাপ সিঙৰ 1989 চনত আহিছিল তেওঁৰ চৰকাৰৰ দিনতে অকণমান অসমৰ প্ৰতি সঁচা অৰ্থত আন্তৰিকতাপূৰ্ণ মই দৃষ্টি লোৱা দেখিছিলোঁ তাৰ বাহিৰে কিন্তু অন্যান্যবোৰ চৰকাৰৰ ক্ষেত্ৰত কম বেছি পৰিমাণে মই কিন্তু সেইটো দেখা নাই আৰু সেইবাবেই মই বিৰোধিতা কৰোঁ হয় বিৰোধিতা কৰে আপুনি ক'লে 1979 চনৰ অসম আন্দোলন সেই সময়ত সমগ্ৰ ভাৰতবৰ্ষই জানিছিল অসমৰ ছাত্ৰ শক্তিৰ কথা তাৰপিছত আমি ক'ব লাগিব যে 1979 চনৰ অসম আন্দোলনৰ লগতে আমি আন কিছু বিষয়ো চাব লাগিব যে বৰ্তমান সময়ত সেই তাৰ ফলশ্ৰুতিতেই নুমলীগড় তেল শোধনাগাৰ হৈছিল 855 জন শ্বহীদ শেহতীয়াকৈ বৃহৎ নদী বান্ধ নাগৰিকত্ব সংশোধনী বিধেয়ক আৰু যিটো বিষয়ক লৈ বিদেশী খেদাৰ আন্দোলন 1979 চনৰ সেই নাগৰিকত্ব সংশোধনী বিধেয়কৰ জৰিয়তে যেতিয়া হিন্দু বাংলাদেশে কান্দিব বিচাৰিলে সেই সময়ছোৱাত এগৰাকী সচেতন ব্যক্তি হিচাপে আপুনি কি ক'ব যে নাগৰিকত্ব সংশোধনী বিধেয়কখনে হিন্দু বাংলাদেশীক ৰঙা দৰিচা পাৰি দিব অসমত আৰু অসমখন বৰ্তমান সময়ত সংকটত পৰিছে জাতি সংকটত পৰিছে অস্তিত্বৰ সংকটত পৰিছে বৃহৎ নদী বান্ধৰ জৰিয়তে নামনি অসমৰ জনতাৰ বিপদ মাতি আনিছে সেই তেনে এখন চৰকাৰক এই মুহূৰ্তটোত আজিৰ দিনটোত নুমলীগড় তেল শোধনাগাৰ বিক্ৰী কৰি দিব বিচাৰিছে নিপকোক এটা লাভজনক উদ্যোগ সেইটো বিক্ৰী কৰি দিব বিচাৰিছে সেই সময়ছোৱাত কি ক'ব কাৰণ কিন্তু জাতি মাতি ভেটিৰ কথা কয় তেওঁলোকে গোটেই কথাটো হ'ল অসম চুক্তিখন অসম চুক্তি সম্পূৰ্ণভাৱে একেবাৰে শুদ্ধ এখন চুক্তি বুলি মই ক'ব বিচৰা নাই কিন্তু অসম চুক্তিত
অসমৰ সচেতন মানুহে বিভিন্ন দৃষ্টিকোণেৰে চালি জাৰি চাই শেষত এটা সিদ্ধান্তত উপনীত হ'ল যে অসম চুক্তিত দিয়া চন তাৰিখ আৰু অসম চুক্তিত যিখিনি কথা নিহিত হৈ আছে এইখিনি কথা যদি বাস্তৱত পৰিণত কৰিব পাৰে তেতিয়াহ'লে অসমীয়া খিলঞ্জীয়া মানুহে এটা পৰ্যায়লৈকে তেওঁলোকৰ উত্তৰণ নিশ্চিত কৰিব পাৰিব আৰু সেইবাবেই আচলতে অসম চুক্তিকে আমি অসমৰ আত্মা বুলি কওঁ। এতিয়া মই দুটা কথা লৈছোঁ, তুমি বহুত কেইটা কথা উত্থাপন কৰিছা। অসম চুক্তিত উল্লেখ থকাৰ বাবেই মূল কথাটোত যদিও আমি চুব পৰাগৈ নাই বিদেশী যিটো বিতাৰণৰ কথাটো, কিন্তু আমি শংকৰদেৱ কলাক্ষেত্ৰ, আমাৰ তেজপুৰ বিশ্ববিদ্যালয়, আমাৰ অসম বিশ্ববিদ্যালয় শিলচৰ আৰু নুমলীগড় যিটো শোধানাগাৰ, এইখিনি বস্তু আমি পালোঁ। এতিয়া নুমলীগড় শোধানাগাৰৰ লগত অসমৰ মানুহৰ, অসমৰ শ্বহীদৰ তেজ নিহিত হৈ আছে। গতিকে নুমলীগড় শোধানাগাৰক যদি বৰ্তমান চৰকাৰে তেওঁলোকৰ যিটো সামগ্ৰিক অৰ্থনৈতিক নীতি সেই নীতি অনুসৰিও যদি বিক্ৰী কৰিবলৈ চায় বা ব্যক্তিগত খণ্ডলৈ যিটো যদি তেওঁলোকে পৰিৱৰ্তন কৰিবলৈ চায় তেতিয়াহ'লে সেই কথাটোৰ এটা বিৰোধিতা হ'বই। আৰু কিন্তু মোৰ এটা কথা দেখি ভাল লাগিছে, সেইদিনা কোনোবা এজন মন্ত্ৰীয়ে গৈ নুমলীগড়ৰ ভূতপূৰ্ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নুমলীগড়ৰ যিসকল তাৰ বিষয়া বা কৰ্মচাৰী আছে তেওঁলোকৰ লগত কথা পাতিছে, কিন্তু এই কথা পতাতেই যাতে গোটেইটো কথা শেষ নহয় ইয়াৰ পৰা যাতে আমি এটা ব্যতিক্ৰমী প্ৰচেষ্টা কেন্দ্ৰীয় চৰকাৰৰ তেওঁলোকৰ নীতিৰ মাজত আৰু কাৰ্যৰ মাজত দেখিবলৈ পাওঁ যে ভাৰতৰ অন্যান্য কিবা ঠাইত তেওঁলোকে অৰ্থনৈতিক নীতিৰ বাবে ব্যক্তিগত খণ্ডত অৰ্পণ কৰিলেও অসমৰ নুমলীগড় শোধানাগাৰ যিটো অসম চুক্তিৰ লগত জড়িত হৈ আছে সেই কথাটোক যাতে অৰ্পণ নকৰে, সেইটো হ'ল এক নম্বৰ কথা। দ্বিতীয় কথাটোতো সমগ্ৰ অসমৰ মানুহৰ বাবে আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ আৰু আমি দীৰ্ঘদিন ধৰি সেই কথাবোৰ কৈ আহিছোঁ, লিখি আহিছোঁ, চিঞৰি আহিছোঁ, সেই কথাটো হ'ল নাগৰিকত্ব সংশোধনী বিল। মই অথনিও ক'লোঁ যে 1971 চনৰ 24 মাৰ্চৰ পিছত অহা লোক তেওঁলোক যাব লাগে আৰু আগৰখিনিক অসমৰ মানুহে তেওঁলোকৰ বহল হৃদয় দেখুৱাই ইতিমধ্যে আঁকোৱালি লৈছে। তাৰপিছত যদি এটা বিশেষ চনলৈ আজি 2014-16 চনলৈকে যিটো নাগৰিকত্ব সংশোধনী বিলত যে যিসকল লোক আমাৰ চুবুৰীয়া ৰাজ্যৰ বা চুবুৰীয়া দেশৰ পৰা তাৰপৰা তাত তেওঁলোকে লাঞ্ছিত হোৱা বা নিপীড়িত হোৱা বুলি ইয়াত আহিব হিন্দু ধৰ্মৰ লোক, আৰু হিন্দুৱেই নহয় তাত আন আৰু 5টা ধৰ্ম আছে, একমাত্ৰ মূলতঃ ইছলাম ধৰ্মাৱলম্বী লোকক তেওঁলোকক এটা বেলেগ দৃষ্টিৰে চোৱা হৈছে, এই গোটেই কথাটোৰ মাজত যে এটা ৰাজনীতি লুকাই আছে সেই কথাটো ভাৰতৰ প্ৰতিজন মানুহেই জানে। সেইকাৰণে ভাৰতৰ প্ৰতিখন কাকততে ইয়াৰ বিৰোধিতা হৈছে, অকল যে অসমতে বিৰোধিতা হৈছে সেইটো কথা নহয়, কিন্তু অসমৰ বিৰোধিতাটো বা অসমৰ মানুহৰ কাৰণে এই কথাটো আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ, কাৰণ আমাৰ অস্তিত্বৰ কথা ইয়াত নিহিত হৈ আছে। আজি কোনোবাই সেইটো কথা ক'লেই কয় যে ইমান লাখহে আহিব, আচলতে কিমান লাখ আহিব, 1 লাখ, 2 লাখ, 10 লাখ, সেই কথাটো গুৰুত্বপূৰ্ণ নহয়। গুৰুত্বপূৰ্ণ কথাটো হ'ল অসম চুক্তিত থকা যিটো প্ৰমূল্য, যিটো মূল্যবোধ, সেই অসম চুক্তিত থকা যিবোৰ বিষয় বা যিবোৰ কথা তাত নিহিত হৈ আছে তাত অকল অসমীয়া মানুহৰ আবেগ অনুভূতিয়ে নাই, তাত অসমীয়া মানুহে বহু কথা চিন্তা কৰি লোৱা যুক্তিপূৰ্ণ চিন্তাও তাত নিহিত হৈ আছে। আজি সেই যুক্তিটোক যদি কোনোবাই তিলিকি মাৰি উৰাই দিব খুজি চুবুৰীয়া দেশৰ পৰা যদি আন হিন্দু বাংলাদেশী আনে তেতিয়াহ'লে অকল সেই 855জন শ্বহীদৰ ওপৰকে অপমান কৰা নহয়, সমগ্ৰ অসমীয়া জাতিটোক, অসমীয়া চেতনাক আৰু যিটো আমি অসমীয়াত্বৰ কথা কৈ থাকোঁ সেই অসমীয়াত্বৰ ওপৰত এইটো কুঠাৰাঘাত হ'ব বুলি মই ব্যক্তিগতভাৱে বিশ্বাস কৰোঁ। আৰু সেইবাবেই নাগৰিকত্ব সংশোধনী বিল যিখন অৱশ্যে চৰকাৰে আনিম বুলি কৈছে, চৰকাৰে কৈছে যে আমাৰ নিৰ্বাচনৰ আগৰ যিখন ইস্তাহাৰ, ইস্তাহাৰতো আছে, গতিকে চৰকাৰে কি কৰে মই নাজানো, কিন্তু চৰকাৰক এজন ৰাজনৈতিক নহয় গণতান্ত্ৰিক দেশৰ নাগৰিক বা সমাজৰ নাগৰিক হিচাপে মই নিশ্চিতভাৱে আহ্বান জনাব পাৰোঁ যে অসমক এই যদি বিলখন অনা হয় তেতিয়াহ'লে অসমৰ এক ভয়ংকৰ ক্ষতি হ'ব আৰু অসমৰ সেই ক্ষতি নোহোৱাৰ স্বাৰ্থত সেই নাগৰিকত্ব সংশোধনী বিল যাতে অনাৰ কথা নাভাবে সেই কথাটো মই চৰকাৰক আহ্বান জনাব বিচাৰোঁ। হয়, নিশ্চিতভাৱে আমি আৰু কথা পাতিম, অনুষ্ঠানৰ শেষ অংশলৈ উভতি আহিম, এটা বিৰতি লৈছোঁ। বিৰতি পিছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে বিশেষ আৰু বিশেষত আজি মোৰ সৈতে আছে বিশিষ্ট চিন্তাবিদ ময়ূৰ বৰা। ময়ূৰ বৰা মোৰ সৈতে আছে, আমি বহু কথা আলোচনা কৰিলোঁ, বহু কথা পাতিলোঁ, অসমৰ স্পৰ্শকাতৰ বিষয়সমূহৰ সন্দৰ্ভত আমি আলোচনা কৰিলোঁ, আপুনি বহু ইতিবাচক কথা ক'লে যিবোৰ আচলতে আমি গঠনমূলকভাৱে, গঠনমূলক চিন্তাৰে কৰাৰ প্ৰয়োজন আহি পৰিছে বৰ্তমান সময়ছোৱাত।
খুব সুন্দরকে লেখা মেলা করে বলিষ্ঠভাবে আপনি বিভিন্ন স্পর্শকাতর বিষয় উপস্থাপন করে আছে। কিন্তু তার মাজতে বিভিন্ন সময় ময়ূরবরাক যেতিয়া মানুষে দেখে সেই সময় ময়ূরবরা এগারী বড় কঠোর মনের মানুষ বলে ভাবে, বিভিন্ন সময় খুব চোকা সমালোচনা যেহেতু করে যে আপনি যেহেতু কই গল যে রাষ্ট্রীয়তাবাদী দল কংগ্রেসেই হোক বা বিজেপিয়েই হোক, সেই দলসমূহের যুক্ত নীতি বৈষম্যমূলক দৃষ্টিতে চার সময় আপনি সদায় সজোরে মাত মাতে বা সেই সময় আপনার আপনাকে একটা বিশেষ দৃষ্টি দেখবলে পায়। আসলে ময়ূরবরা মানুষজন কেনেকা চিরদিন বা স্বাভিমানের রূপরেখা এনে ধরনের গ্রন্থর জড়িয়ে ভাষা সাহিত্য যখন ব্যক্তি বা যখন থাকি গল যখন আমি মনত রাখার প্রয়োজন আছে সেই সময় খুব সুন্দরভাবে আপনি দাঙি ধরেছে, সেই সময় গ্রন্থ সমাদর লাভ করেছে। ময়ূরবরা ব্যক্তিগী কেনেকা বলে যদি আমি সোধো কি কব আপনি কেনেকা? সমুজল, তুমি হয়তো যেহেতু মোক পাইছা অল্প ওসরেরপরা খুব বেশিকই নহলেও তুমি এই কথা জানিবা, এই বহু মানুষে মোক সোধে যে মেল মিটিংর পিছত না ভাষণ দিয়ার পিছত সাধারণত যেটা ভাষণ দিও মই যেহেতু অল্প মোর গতি কথা কোয়ার গতি অকমান বেশি আর মানে অকমান নিরন্তরভাবে কই যা যেন লাগে আর কথা মাজত যদিও হাঁহি ধেমেলিয়া কথা কও যেটু সামগ্রিকভাবে ভাবমূর্তি, সেই সামগ্রিকভাবে ভাবমূর্তিটা বড় গহীন আর সিরিয়াস আর কাঢ়া ধরনের মানুষ হব বলে ভাবে। কিন্তু মেল মিটিংর পিছত যাতে সাধারণত আমি যেটা হাঁহি ধেমালিকে মানুষের কথা পাতো তেতিয়া মানুষের অকমান ধারণাটা উল্টা হয়ে যায়, কৈছে আপনি হাঁহি ধেমালিও করে নাকি? আসলতে মই ভাবো মই মূল মানুষজন এনেকুৱাহে, তার মাজত এটু মানে ঠিক দ্বৈত প্রত্যেকজন মানুষের মই ঠিক দ্বৈত চরিত্র বলে কলে ইয়ার এটু একটা ঋণাত্মক কথা হয়, ঠিক ঋণাত্মক বলে কোয়া হওয়া নাই। চিরদিন অসমিয়া স্বাভিমানের রূপরেখা লেখা ময়ূরবরাই অসমিয়া হিসাবে সদায় চিরদিন অসমিয়া, আর অসমিয়া গাত কোনোবাই আসুর পেলাবলৈ গলে তেও সদায় বলিষ্ঠভাবে যেতিয়ালৈকে পারিব মাত মাতিব। কিন্তু তার অর্থ এটু নহয় যে সেইজন মানুহে জীবনের অন্যান্য কথা, ভাল এখন ছবি চোৱা, ভাল এটা গীত শুনা, হাঁহি ধেমালি করা, বন্ধু বান্ধবীর লগত সময় কটোৱা, এই সকলোবোৰ কাম কিন্তু মই কৰো। আর সেই কামবোৰ কৰোতে তেতিয়া কেতিয়াবা মানুহ নতুনকৈ মোক পোৱা মানুহ আহিলে আচৰিত হয়, মোৰ যিবোৰ পুৰণা বন্ধু বান্ধবী তেওঁলোক ইমান আচৰিত নহয়, তেওঁলোকে আচৰিত হয় আপুনি কেতিয়াবা কেতিয়াবা মই কোনোবা একেবাৰে বন্ধু বান্ধৱীৰ ঘনিষ্ঠ বন্ধু বান্ধৱীৰ লগত এটা দুটা গীত গোৱার নিচিনাও হয় ভূপেন হাজরিকা জয়ন্ত হাজরিকা, তেতিয়া মানে মানুহে কেতিয়াবা বাহিৰৰ মানুহে আহি দেখি আচৰিত হয়। গতিকে মোৰ যেটো আসলে কঠোর ভাবমূর্তি বা মূর্তি যি বুলিয়ে কোৱা সেইটোৰ কাৰণে অলপ দুখ কিন্তু সমুজ্জ্বল তোমালোকেও লব লাগিব যে টেলিভিশনের পর্দাত সিরিয়াস কথা পাতিবলৈ যেতিয়া মাতি অনা হয় আর তেতিয়া যেহেতু মই কথাবোৰ কওঁ সেইবাবে হয়তো অসমৰ সন্মানীয় এসাম ৰাইজৰ মাজত মোক অতি কাৰা ধৰণৰ মানুহ বুলি ভাবে, কিন্তু ব্যক্তিগতভাৱে মই সিমান কাৰা ধৰণৰ মানুহ নহয়। মই সকলো ধৰণৰ জীবনটো উদযাপন কৰিব বিচৰা এজন ব্যক্তি হিচাপে ভাবো নিজকে, আর লগতে মই অসমীয়াত্বৰ কথাটোত কিন্তু কেতিয়াও আপোচ কৰিব নিবিচাৰো। আর এই অসমীয়াত্বৰ কথাটোৱে কবলৈ হলে মোৰ বাবে বা প্রতিজন সচেতন মানুহৰ বাবে, খিলঞ্জীয়া মানুহৰ বাবে শেষ কথা হোৱা উচিত যদিহে সেই অসমীয়াত্বটো উদাৰ আৰু সুস্থ হয়। কারণ অসমীয়াত্ব হয় বলে মই যদি বড় আবেগিক হয়ে পড়ো তেতিয়াহলে কিন্তু আন যিবোৰ জনগোষ্ঠীর মানুষ আছে তেওঁলোকক মই অসম্মান জনোৱা হব, সেই কথাটো মই আৰম্ভণিতে কৈ আছিলোঁ। মোৰ অসমীয়াত্ব হল এখন বহল পতাকার দরে, আর মই জানো যে মই ভাল অসমীয়া হলেহে মই এজন ভাল ভারতীয় হব পাৰিম, আর ভাল ভারতীয় হলেহে মই এজন ভাল বিশ্ব নাগরিক হব পাৰিম। সমগ্র পৃথিবীত এই যে রাষ্ট্র অসমীয়া ভারত এইবোৰটো আমাক লাগিবই, মই নালাগে বুলি কোৱা নাই, কিন্তু আলটিমেটলি এটো কৈছে যে নেশনস আর ইমাজিন কমিউনিটিজ, নহয় জানো? এই গোটেই প্রেক্ষাপটত যদি চাও আমি এই বহল বিশ্বত বসবাস করা এজন এজন মানুষ, গতিকে আমার বাবে মূল ধর্ম, আমার বাবে মূল লক্ষ্য, আমার মূল দর্শন হব লাগে মানবতাবাদী চিন্তা। আর সেই মানবতাবাদী চিন্তা যদি আমার মনত থাকে তেতিয়াহলে আমি ভাল কথাও চিন্তা করিম, সমাজের মঙ্গলজনক কথা চিন্তা করিম, আর নিজের মাজতো আমি হাঁহি ধেমালি করিম, বন্ধু বান্ধবীর লগত হাঁহি ধেমালি করিম, আর এটা সামগ্রিকভাবে সুস্থ ব্যক্তিত্ব গড়ি তোলার ক্ষেত্রত আমি নিজের ক্ষেত্রতে হোক বা নিজের লড়া ছোৱালী, নিজের বন্ধু বান্ধবী বা নিজের চিনাকি মানুষের ক্ষেত্রত আমি কিছু ইতিবাচক ভূমিকা লব পাৰিম। এটা ইতিবাচক বার্তার আমি অনুষ্ঠান শেষ করব লাগিব, আপনার এটা ইতিবাচক বার্তার সমাজলৈ কি কব এই মুহূর্তটোত? সমাজলৈ মোৰ কবলগা কথাটো অতি পোনপটীয়া বা স্পষ্ট যে অসমীয়া মানুহৰ এটা দোষ বা এটা ভুল আমাৰ বহু সংগঠনেও বুজি নোপোৱা যেন মোৰ লাগে, যিবোৰ জাতীয় সংগঠন আছে, যে আমাৰ সাংস্কৃতিক চেতনাবোধ, সাংস্কৃতিক চেতনাবোধ যদি আমাৰ নাথাকে তেতিয়াহলে কেৱল ৰাজনৈতিক অধিকাৰৰ দ্বাৰা, ৰাজনৈতিক ক্ষেত্ৰত আমি 90খন আসন পালোঁ, 80খন আসন পালোঁ বিধানসভাৰ, সেই কথাটো গুৰুত্বপূৰ্ণ, কিন্তু তাৰ লগতে যদি আমি সাংস্কৃতিকভাৱে চেতনাশূন্য হৈ পৰোঁ তেতিয়াহলে কিন্তু কেৱল ৰাজনৈতিক অধিকাৰে অসমীয়া জাতিৰ ভৱিষ্যত সুনিশ্চিত আৰু
অতি সুন্দৰ কৰি তুলিব নোৱাৰে। সাংস্কৃতিক চেতনাবোধৰ মাজেদি মই উদাহৰণৰ স্বৰূপে এইটো কথা কৈছোঁ, আমি যদি চুকাফা লাচিতৰ কথা, আমি যদি নৰনাৰায়ণ চিলাৰায়ৰ কথা, আমি যদি শংকৰদেৱ মাধৱদেৱৰ কথা, জ্যোতিপ্ৰসাদ বিষ্ণুৰাভা, লক্ষীনাথ বেজবৰুৱা, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, মামণি ৰয়চম গোস্বামী, ভূপেন হাজৰিকাৰ কথা কিঞ্চিত মানুহ নাজানো বা কিঞ্চিত মানুহ যদি আগ্ৰহ অনুভৱ নকৰোঁ, তেতিয়াহ'লে তেনে জাতিৰ মানুহে বৰ্তমান এটা মধ্যবিত্তীয় টাউনত বসবাস কৰা অসমীয়াই যিটো কৰে, কোলাৰটো এৰি বোকাৰটো লৈছে। ধনতেৰাস, মই কোনো ধৰ্মৰ মানুহক বা ধৰ্মীয় মানুহক মনত আঘাত দিবলৈ কোৱা নাই, কিন্তু সকলো উত্তৰ ভাৰতীয় বা ভাৰতৰ মূল খুঁটিৰ পৰা অহা ধৰ্মক আমি আপোন কৰিছোঁ, সেইটোতো মোৰ আপত্তি নাই। যদিহে আমি নিজৰ বিহু, নিজৰ শংকৰদেৱৰ তিথি বা জন্মোৎসৱ তেওঁলোকৰ মাজত জনপ্ৰিয় কৰিব পাৰিলোহেঁতেন, তেতিয়াহ'লে সেই সংস্কৃতি বুৱতী নদীৰ দৰে আমি কিছু দিলোঁ, কিছু ল'লোঁ, যিটো কথা ৰবীন্দ্ৰনাথ, জ্যোতিপ্ৰসাদ, বিষ্ণুপ্ৰসাদ সকলোৱে কৈছিল। সেইটো কৰিব নোৱাৰালৈকে কিন্তু আমাৰ অসমীয়া মানুহৰ তেতিয়াহ'লে সেই সাংস্কৃতিক চেতনাবোধ ঘূৰাই নানিলে অসুবিধা হ'ব। আৰু সেইবাবে মই শেষত আহ্বান জনাম, ৰাজনৈতিক অধিকাৰৰ বাবে সকলোৱে যুদ্ধ কৰিব, কিন্তু সাংস্কৃতিক চেতনাবোধ আমাৰ নিজৰ বুকুৰ মাজত আমি ৰোপণ কৰিব লাগিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে। মোৰবোৰাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, বহু কথা আমি পাতিলোঁ, কিন্তু আজি বিশেষৰ পৰা বিদায় ল'ব লাগিব। কিন্তু সমাজলৈ বহু ইতিবাচক বাৰ্তা দি গ'ল মোৰবোৰাই, বহু কথা কৈ গ'ল আমাৰ মাতৃভাষাক আমি কেনেদৰে সন্মান কৰিব লাগিব, অন্ধবিশ্বাস কুসংস্কাৰৰ নাইকিয়া কৰি কেনেদৰে আমি সমাজ আগবাঢ়িব লাগিব, যিসমূহ আমাৰ সমস্যা সেই সমস্যাসমূহত কেনেদৰে আমি আগবাঢ়িব লাগিব, সকলো কথাই আমি পাতিলোঁ। অনুষ্ঠানৰ পৰা মই সমুজ্জ্বল দত্তই বিদায় লৈছোঁ। ধন্যবাদ।